নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম কুল্লীপ শৰ্মা আৰু আপোনালোকে চাই আছে পাৰফেক্ট এণ্ড ষ্টাডি গ্ৰুপ চেনেল আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ ইণ্ডিয়ান হিষ্ট্ৰীৰ এটা বহুতেই ইম্পৰ্টেণ্ট টপিক ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগলৰ ওপৰত কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনছ এই প্ৰশ্নসমূহ আগন্তুক এ পি এছ চি পৰীক্ষাৰ বাবে বহুতেই ইম্পৰটেণ্ট সেইবাবে ভিডিঅ'টো ভালদৰে চাব মন দি চাব আৰু শেষলৈ চাব আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন উইথ ৰেফাৰেঞ্চ টু দ্য মৰ্মিণ্ট' ৰিফৰ্মছ অফ নাইনটিন নাইন কনচিডাৰ দ্য ফলয়িং ষ্টেটমেণ্ট ষ্টেটমেণ্ট কেইটামান দি আছে মৰ্লে মিণ্ট' ৰিফৰ্মচক লৈ ষ্টেটমেণ্টকেইটা হ'ল দ্য এক এন লাৰ্জ দ্য চাইজ অফ দ্য লেজিছলেটিভ কাউন্সিল এট চেণ্ট্ৰেল এণ্ড প্ৰভিনচিয়েল লেভেল নাম্বাৰ টু দ্য এক্ট এম্পাৱাৰ্ড দ্য মেম্বাৰছ টু ডিছকাছ দ্য বাজেট এণ্ড মুভ ৰিজলিউচনছ বিফ'ৰ ইট ৱাজ এপ্ৰুভ ফাইনেলি নম্বৰ থাৰ্ড পইণ্টটো হ'ল ছেপাৰেট কনষ্টিটুৱেঞ্চিজ ৱেৰ মাৰ্কড ফৰ দ্য মুছলিমছ এণ্ড অ'নলি দ্য মেম্বাৰ্ছ অফ দ্য মুছলিম কমিউনিটি ৱেৰ গিভেন দ্য ৰাইট টু ইলেক্ট দেয়ৰ ৰিপ্ৰেজেণ্টেটিভ চ' এই তিনিটা হ'ল ষ্টেটমেণ্ট এতিয়া হুইচ অফ দ্য ষ্টেটমেণ্টছ গিভেন এবভ ইজ আৰ কাৰেক্ট ওৱান এণ্ড টু অ'নলি থ্ৰী অনলি ওৱান টু এণ্ড থ্ৰী নে টু কোনটো কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয় ঠিক আছে এন্সাৰটো হ'ল চি এ বি চি গোটেইকেইটা কাৰেক্ট হয় ঠিক আছে মই অকণমান এক্সপ্লেনেশ্যনটো দি দিছোঁ মৰ্লিমেণ্টৰি ফৰ্মছ প্ৰথম পইণ্টটো আছিলে এক্সপাঞ্চন অফ দ্য লেজিচলেটিভ কাউন্সিলছ দ্য এক্ট এনলাৰ্জ দ্য চাইজ অফ দ্য লেজিছলেটিভ কাউন্সিল ব'থ চেণ্ট্ৰেল এণ্ড প্ৰভিঞ্চিয়েল দ্য নাম্বাৰ অফ মেম্বাৰছ ইন দ্য চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল ৱাজ ৰেজড ফ্ৰম ছিক্সটিন টু ছিক্সটি the number in provincial legislative council was not uniform. next point was like communal representation. for the first time, the indian councils act gave recognition to elective principles for the appointment of non-official members to the council. separate constituencies were marked for the muslims and only muslim community members were given the right to elect their representatives. next to whole, the act empowered the members to discuss the budget and move resolution before it was approved finally they were given rights to ask supplementary questions and move resolutions to on the matters related to loans to the local bodies the members given the right to uh, next point to hold the members given the right to discuss matters of the public interest. However, the house was not binding on the government. Rules were also framed under the act for the discussion of matters of general public interest. say last point to hold no discussion was permitted on any subject not within legislative competence of the particular legislature any matter affecting the relations of the government of India with a foreign power or a native state এণ্ড এনি মেটাৰ আণ্ডাৰ এডুটিকেশ্যন বাই দ্য ক'ৰ্ট অফ ল মৰ্লেমিণ্ট' ৰিফৰ্মছ মৰ্লেমিণ্ট' ৰিফৰ্মছ কেতিয়া হৈছিলে নাইণ্টিন হাণ্ড্ৰেড নাইন সেইটো সময়ৰ তেতিয়া ইণ্ট্ৰডিউচ কোনে কৰিছিলে লৰ্ড মিণ্ট' হু ৱাজ দ্য ভাইচ ৰয় অফ ইণ্ডিয়া ডিউৰিং ডেট পিৰিয়ড ঠিক আছে মৰ্মিণ্ট' ৰিফৰ্মছৰ মেইন অবজেক্টিভটো আছিলে যে ইট ৱানটেড টু ক্ৰিয়েট এ ৰিফ্ট উইডিন দ্য কংগ্ৰেছ কংগ্ৰেছৰ মাজতে কাজিয়া সৃষ্টি কৰিব খুজিছিলে বাই উইনিং দ্য চাপৰ্ট অফ দ্য মডাৰেটছ অন ওৱান হেণ্ড এন ফেভাৰ অফ মুছলিম এগেইনষ্ট হিন্দুজ অন দ্য আদাৰ মানে বেচিকেলি ডিভাইড এণ্ড ৰুল পলিচি কৰিছিলে মৰ্লিমেণ্ট' ৰিফৰ্মছে মডাৰেটছ আৰু এক্সট্ৰিমিষ্ট বোলা দুটা পাৰ্ট হৈ গৈছিলে সেইটো সময়ত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছত ছ' মডাৰেটছখিনি আৰু মুছলিমখিনিক নিজৰ ছাপৰ্টত আনিব খুজিছিলে ঠিক আছে আৰু কমিউনেল ডিফাৰেঞ্চেছ ক্ৰিয়েট কৰিব খুজিছিলে নেক্সট কুৱেশ্যন উইথ দ্য ৰেফাৰেঞ্চ টু কংগ্ৰেছ ছেশ্বন ইন নাইনটিন ছিক্সটিন হুইচ অফ দ্য ফলয়িং ষ্টেটমেণ্ট ইজ কাৰেক্ট ইট ৱাজ প্ৰিচাইডেড বাই এ এক্সট্ৰিমিষ্ট অম্বিকা চৰণ মজুমদাৰ ইট ৱাজ হেল্ড ইন লক্ষ্ণৌ নম্বৰ থ্ৰী ৰিএমিশ্যন ৰি এডমিশ্যন অফ এক্সট্ৰিমিষ্ট ইন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ চিলেক্ট দ্য কাৰেক্ট এনচাৰ ঠিক আছে কোনটো কাৰেক্ট হয় এই তিনিটাৰ ভিতৰত পইণ্ট তিনিটা দিয়া আছে কাৰেক্ট হ'ল টু এণ্ড থ্ৰী ঠিক আছে ষ্টেটমেণ্ট ওৱান ইজ নট কাৰেক্ট ইয়াতে দিয়া আছে ষ্টেটমেণ্ট ওৱান ইট ৱাজ প্ৰিচাইডেড বাই এ এক্সট্ৰিমিষ্ট অম্বিকা চৰণ মজুমদাৰ অম্বিকা চৰণ মজুমদাৰ এক্সট্ৰিমিষ্ট নাছিলে তেওঁ এজন মডৰেট আছিলে ঠিক আছে ইট ইজ নট কাৰেক্ট দ্য লক্ষ্ণৌ ছেশ্যন অফ আই এন চি ৱাজ প্ৰিচাইডেড অ'ভাৰ বাই মডাৰেট নট বন এক্সট্ৰিমিষ্ট অম্বিকাচৰণ মজুমদাৰ কেইজনমান মই আন মডাৰেট ইম্পৰ্টেণ্ট মডাৰেট লিডাৰ্ছৰ নাম কৈ দিছোঁ ফাৰ্ষ্ট হ'ল দাজাভাই নৌৰজি এ অ' ইউম বদৰুদ্দিন তায়েবজী এম জি ৰণাডে ডাব্লিউ চি বেনাৰ্জী ফিৰোজ্বাহ মেহটা সুৰেন্দ্ৰ নাথ বেনাৰ্জী মদন মোহন মালৱিয়া তেজ বাহাদুৰ চপ্ৰু গোপাল কৃষ্ণ গোখলে আনন্দ মোহন বোছ ৰাজবিহাৰী ঘোষ মোহন লাল ঘোষ এইবোৰ আছিলে আপোনাৰ মডাৰেট লিডাৰ্ছ আৰু এক্সট্ৰিমিষ্ট লিডাৰ্ছৰ মানে মই কেইটামান এক্সাম্পল দি দিছোঁ বাল গংগাধৰ তিলক লালা ৰাজপট ৰায় বিপিন চন্দ্ৰ পল এওঁলোক আছিলে এক্সট্ৰিমিষ্ট লিডাৰ্ছ ঠিক আছে ষ্টেটমেণ্ট টু ইজ কাৰেক্ট ইট ৱাজ হেল্ড ইন লক্ষ্ণৌ ষ্টেটমেণ্ট থ্ৰী ইজ অলছ' কাৰেক্ট দ্য লক্ষ্ণৌ ছেচন অফ দ্য আই এন চি ৰি এডমিটেড দ্য এক্সট্ৰিমিষ্ট লেড বাই বাল গংগাধৰ তিলক টু দ্য কংগ্ৰেছ ফ'ল্ড ভেৰিয়াছ ফেক্টাৰ্ছ ফেচিলিটেড দিছ ৰিয়ুনিয়ন কংগ্ৰেছ আৰু কংগ্ৰেছৰ মানে মডাৰেটছ আৰু এক্সট্ৰিমিষ্টসকলৰ মাজত এটা ৰিফ্ট ক্ৰিয়েট হৈছিলে এটা কাজিয়া সৃষ্টি হৈছিলে সেইটোক কয় চুৰাট স্প্লিট বুলি সেইটো চুৰাটত যিটো আই এন চি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যিটো ছেচন হৈছিলে তাতে মডৰেটছ আৰু এক্সট্ৰিমিষ্টসকলৰ মাজত ডিফাৰেঞ্চেছ অফ অপিনিয়ন ক্ৰিয়েট হৈছিলে আৰু দুয়োটা পাৰ্টি দুয়োটা পক্ষ বেলেগ বেলেগ হৈ গৈছিলে ছ' সেইটো হৈছিলে নাইণ্টিন হাণ্ড্ৰেড ছেভেন চ' নাইণ্টিন হাণ্ড্ৰেড ছিক্সটিনত নাইণ্টিন হাণ্ড্ৰেড ছিক্সটিনত যিটো আমি লক্ষ্ণৌ পেক্ট বুলি কওঁ তাতে এই দুইটা পাৰ্টি মানে দুইটা মডৰেটছ আৰু এক্সট্ৰিমিষ্টসকল আকৌ একগোট হৈছিলে ঠিক আছে এতিয়া একগোট কিয় হৈছিলে সেইটো আমি চাই লওঁ অকণমান অল্ড কণ্ট্ৰভাৰ্চিজ হেড বিকাম মিনিংলেছ নাও ব'থ দ্য মডৰেটছ এণ্ড এক্সট্ৰিমিষ্ট ৰিয়েলাইজ ডেট স্প্লিট হেড লেট স্প্লিট হেড লেট টু পলিটিকেল ইন এক্টিভিটি এইটো লেট হ'ব দেই লেট নহয় টাইপিং এডৰ আছে এনি বেচেণ্ট এণ্ড তিলক হেড মেড ভিগৰছ এফৰ্টছ ফৰ দ্য ৰিউনিয়ন দ্য ডেথ অফ টু মডৰেটছ গোখলে এণ্ড ফেৰছা মেহটা হু লেড দ্য মডৰেট অপজিশ্যন টু দ্য এক্সট্ৰিমিষ্ট ফেচিলিটেড দ্য ৰিয়ুনিয়ন আনাডাৰ চিগনিফিকেণ্ট ডেভেলপমেণ্ট টু টেক প্লেচ এট দ্য লক্ষ্ণৌ চেচন ৱাজ দ্য কমিং টুগেদাৰ অফ মুছলিম লীগ এণ্ড দ্য কংগ্ৰেছ এণ্ড দ্য প্ৰেজেণ্টেশ্যন অফ এ কমন ডিমাণ্ডছ বাই দেম অন দ্য টু দ্য গভৰ্ণমেণ্ট ঠিক আছে চ' চুৰাটত মডৰেটছ আৰু এক্সট্ৰিমিষ্ট স্প্লিট হৈছিলে যিটো চুৰাট স্প্লিট বুলি কোৱা হয় নাইণ্টিন হাণ্ড্ৰেড ছেভেনত তাৰপিছত লক্ষ্ণৌ চেচনত মডৰেটছ আৰু এক্সট্ৰিমিষ্ট একেলগে আহিছিলে আকৌ নাইনটিন হাণ্ড্ৰেড ছিক্সটিনত ঠিক আছে নেক্সট পইণ্ট হোৱাট ৱাজ দ্য ৰিজন ফৰ দা শ্বিফ্ট ইন দ্য মুছলিম লীগছ পজিশ্যন এণ্ড কামিং টুগেডাৰ উইথ কংগ্ৰেছ ডিউৰিং লক্ষ্ণৌ চেচন ইন নাইনটিন ছিক্সটিন ঠিক আছে ইয়াতে কেইটামান অপশ্যন দিয়া আছে অপশ্যনকেইটা হ'ল নাম্বাৰ ওৱান ব্ৰিটেইনছ ৰিফিউজেল টু হেল্প টাৰ্কি ইন দ্য বালকান্স ৱাৰ টু এনালমেণ্ট অফ দ্য পাৰ্টিশ্যন অফ বেংগল ইন নাইনটিন হাণ্ড্ৰেড ইলেভেন থ্ৰী ৰিফিউজেল অফ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ইন ইণ্ডিয়া টু ছেট আপ এই ইউনিভাৰ্চিটি এট আলিগড় কাৰেক্ট এন্সাৰটো হ'ল আচ্ছা চিলেক্ট দ্য কাৰেক্ট এন্সাৰ ইউজিং দ্য কোচ বিল' ওৱান এণ্ড টু টু এণ্ড থ্ৰী ওৱান এণ্ড থ্ৰী নে ওৱান টু এণ্ড থ্ৰী কোনটো হ'ল কাৰেক্ট এন্সাৰ কাৰেক্ট এন্সাৰটো হ'ল ডি ৱান টু এণ্ড থ্ৰী এতিয়া মই অকণমান এক্সপ্লেনেশ্যনটো দি দিছোঁ হোৱাই দ্য চেইঞ্জ ইন দ্য লীগছ এটিটিউড ইয়াৰ আগতে মুছলিম লীগে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আই এন চিক ছাপৰ্ট কৰা নাছিলে ঠিক আছে কিন্তু লক্ষ্ণৌ যিটো ছেন হৈছিলে লক্ষ্ণৌ পেক্টত তাত ছাপৰ্ট কৰিছিলে কিয় কৰিছিলে সেইকেইটা পইণ্টকেইটা মই অকণমান কৈ দিছোঁ দেৰ আৰ মেনি ৰিজনছ ফৰ দ্য শ্বিফ্ট ইন দ্য লীগছ পজিশ্যন নম্বৰ ওৱান ব্ৰিটেইনছ ৰিফিউজেল টু হেল্প টৰ্কী ৰুল বাই খালিফা হু ক্লেইমড ৰিলিজিঅ' পলিটিকেল লিডাৰশ্বিপ অফ অল মুছলিমছ ইন দ্য ৱাৰ্ছ ইন দ্য বাল্কান্স এণ্ড উইথ ইটলী ডিউৰিং নাইনটিন হাণ্ড্ৰেড ইলেভেন টুৱেলভ এণ্ড থাৰ্টিন হেট এ এনগাৰ্ড দ্য মুছলিমছ ঠিক আছে ব্ৰিটেইনে টাৰ্কীৰ সহায় কৰিবলৈ মানা কৰি দিছিলে সেইকাৰণে ভাৰতৰ মুছলিমসকলৰ খং এটা উঠি আছিলে ব্ৰিটেইনৰ এগেইনষ্টত নেক্সট পইণ্ট এনলমেণ্ট অফ পাৰ্টিশ্যন অফ বেংগল ইন নাইনটিন ইলেভেন হেড এন দ' ছেকশ্যনছ অফ দ্য মুছলিমছ হু হেড ছাপৰ্টেড দ্য পাৰ্টিশ্যন ঠিক আছিলে যোনসকলে বেংগলছ স্প্লিট বেংগলছ যোনটো স্প্লিট হৈছিলে যোনটো পাৰ্টিশ্যন অফ বেংগল হৈছিলে সেইটো যোনে ছাপৰ্ট কৰিছিলে তেওঁলোকৰো খং উঠিছিলে সেইটো সময়ত নাইণ্টিন হাণ্ড্ৰেড ইলেভেনত যেতিয়া এনলমেণ্ট অফ পাৰ্টিশ্যন অফ বেংগল হৈছিলে নেক্সট দ্য ৰিফিউজেল অফ দ্য ব্ৰিটিছ গভাৰ্মেণ্ট ইন ইণ্ডিয়া টু ছেট আপ এ ইউনিভাৰ্ছিটি এট আলিগড় উইথ পাৱাৰ্ছ টু এফিলিয়েট কলেজেছ অল অ'ভাৰ ইণ্ডিয়া অলছ' এলিয়েনেটেড চাম মুছলিমছ আৰু এইকেইটাই ৰিজন আছিলে যি কাৰণে মুছলিম লীগো কংগ্ৰেছৰ লগত আহিছিলে সেইটো সময়ত ঠিক আছে নেক্সট কুৱেশ্যন হু এমং দ্য ফ'লৱিং কমেণ্টেড ৰিগাৰ্ডিং ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এজ দ্য কংগ্ৰেছ ইজ টটৰিং ইন ইটছ ফল এণ্ড ওৱান অফ মাই গ্ৰেট এম্বিচন হোৱাইল ইন ইণ্ডিয়া ইজ টু এচিষ্ট ইট টু এ পিছফুল ডিমাইচ এই আশাৰ কথা কোনে কৈছিলে অপশ্যন এ লৰ্ড ডাফৰিন বি ল'ড কাৰজন চি লৰ্ড কৰ্ণৱালিছ নে ডি লৰ্ড ৰিপন ঠিক ঠিক আছে এন্সাৰটো হ'ল বি লৰ্ড কাৰজন লৰ্ড কাৰজন ছাৰ্ভ এজ দ্য গৱৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ফ্ৰম ছিক্স জানুৱাৰী নাই এইট্টিন নাইণ্টি নাইন টু এইটিন নৱেম্বৰ নাইনটিন অ' ফাইভ মেকডনাল্ড কমিশ্যন ৱাজ এপইণ্টেড বাই লৰ্ড কাৰজন ইন নাইণ্টিন হাণ্ড্ৰেড ওৱান এণ্ড ইট ছাবমিটেড ইটছ ৰিপৰ্ট ইন দ্য চেম ইয়ৰ ঠিক আছে নেক্সট হুইচ অফ দ্য ফলিং এক্ট ৱাজ নোন এজ দ্য এন আৰ কে এল এণ্ড ৰিভলিউচনাৰী ক্ৰাইম এক্ট পাছড বাই দ্য ইম্পেৰিয়েল লেজিচলেটিভ কাউন্সিল ইন দেলহী এন আৰ কে এল এণ্ড ৰিভলিউচনাৰী ক্ৰাইম এক্ট বুলি কোনটোক কোৱা হয় দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট নাইণ্টিন নাইণ্টিন ৰ লট এক্ট ইলবাৰ্ট বিল নে ট্ৰেড ডিছপিউট বিল এইটো হ'ল আপোনাৰ এনচাৰ কাৰেক্ট এন্সাৰটো হ'ল বি ৰট এক্ট ঠিক আছে ৰ লট এক্টক কোৱা হয় ৰট এক্টটো কোনে পাছ কৰিছিলে ইন নাইণ্টিন চেভেণ্টিন ছাৰ চিডনী ৰলট ঠিক আছে তেওঁ এটা কমিটি বনাইছিলে টু চেক দ্য মিলিটেণ্ট নেশ্যনেলিষ্ট এক্টিভিটিছ ডিছ কমিটি পাব্লিছ দ্য এন আৰ কে এল এণ্ড ৰিভলিউচনাৰী ক্ৰাইমছ এক্ট অৰ্ দ্য ৰট এক্ট হুইচ ৱাজ পাছড বাই দ্য চেণ্ট্ৰেল লেজিচলেটিভ কাউঞ্চিল ইন মাৰ্চ নাইনটিন নাইনটিন চ' এই এক্টটো কি আছিলে দিছ এক্ট প্ৰভাইডেড ফৰ এৰেষ্টিং এনি পাৰ্চন অন দ্য বেচিছ অফ মিয়ৰ ছাছপেচন অফ ট্ৰিজন এণ্ড নাইডাৰ এনি এপীল নৰ পিটিশ্যন কুড বি ফাইল এগেইনষ্ট এৰেষ্ট মানে একো কেছ একো প্ৰুফ নোহোৱাকৈ যাকে তাকে এৰেষ্ট কৰি ল'ব পৰা এটা পাৱাৰ আছিলে এইটো ব্ৰিটিছসকলে মানে এইটো পাৱাৰ দিছিলে তেওঁলোকৰ অফিচাৰ্ছসকলক যে আপোনালোকে অন দ্য বেচিছ অফ মিয়ৰ ছাছপেচন মানে সন্দেহৰ বিন সন্দেহৰ ওপৰত ভিত্তি কৰিয়েই যাকে তাকে এৰেষ্ট কৰিব পাৰে কোনো ট্ৰায়েল নহ'ব কোনো কৰ্ট কেছ নহ'ব চ' সেই বস্তুটোকে ৰট এক্ট বুলি কোৱা হৈছিলে ঠিক আছে গান্ধীজীয়ে সত্যাগ্ৰহ কৰিছিলে এইটোৰ এগেইনষ্টত খুব প্ৰটেষ্ট হৈছিলে ঠিক আছে নেক্সট ইন হুইচ ইয়েৰ ৱাজ দ্য লক্ষ্ণৌ পেক্ড চাইন বিটুইন কংগ্ৰেছ এণ্ড মুছলিম লীগ এইটো মই এইমাত্ৰ আপোনালোকক ক'লোঁ সেইটো হ'ল নাইনটিন ছিক্সটিন ডি ঠিক আছে লক্ষ্ণৌ পেক্ট চাইন বিটুইন কংগ্ৰেছ এণ্ড দ্য মুছিম লীগ ইন নাইনটিন ছিক্সটিন দাস অপশ্যন ডি ইজ কাৰেক্ট এন্সাৰ দ্য লক্ষ্ণৌ পেক্ট চাইন ইন নাইণ্টিন ছিক্সটিন ইন লক্ষ্ণৌ বিটুইন দ্য কংগ্ৰেছ এণ্ড দ্য মুছলিম লীগ দ্য লক্ষ্ণৌ চেশ্যন অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইন নাইণ্টিন ছিক্সটিন ৱাজ প্ৰিচাইডেড বাই অম্বিকা চৰণ মজুমদাৰ মই ক'লো এ মডাৰেট নট এন এক্সট্ৰিমিষ্ট নেক্সট দ্য মুছলিম লীগ এগ্ৰীড টু প্ৰেজেণ্ট জইণ্ট কনষ্টিটিউচনেল ডিমাণ্ডছ উইথ দ্য কংগ্ৰেছ টু দ্য গভৰ্মেণ্ট এট দ্য চেম টাইম কংগ্ৰেছ এক্সেপটেড দ্য মুছলিম লীগছ পজিশ্যন অ'ন ছেপাৰেট ইলেক্টৰেটছ দ্য মুছলিমছ ৱেৰ অল্ছ' গ্ৰানটেড এ ফিক্স প্ৰপ'ৰচন অফ ছিটছ ইন দ্য লেজিছলেচাৰ এট অল ইণ্ডিয়া এণ্ড প্ৰভেঞ্চিয়েল লেভেলছ ৰিজাৰ্ভেশ্যন কৰা হৈছিলে মুছলিমসকলৰ কাৰণে নেক্সট উইথ ৰেচপেক্ট টু দ্য হোম ৰূল লীগ মুভমেণ্ট কনচিডাৰ দ্য ফলিং ষ্টেটমেণ্টছ নম্বৰ ওৱান এনি বেচেঞ্চ লীগ ৱাজ অল ইণ্ডিয়া ইন কেৰেক্টাৰ এজ অপ'জ টু টিলেক্স লীগ এংগলো ইণ্ডিয়ান্ছ এণ্ড নন ব্ৰাহ্মীণছ ফ্ৰম দ্য ছাউথ জইণ্ট বেচেঞ্চ লীগ এণ্ড নৰ্থ টিলেক্স পিয়ৰিং টিলেক্স ৰিলিজিয়াছ আউটলুক ডিউৰিং স্বদেশী মুভমেণ্ট থাৰ্ড পইণ্ট ছাৰ এছ সুব্ৰমণিয়া আইয়াৰ ৰিনাউন্স্ড হিজ নাইটহুড ফ'লিং দ্য এৰেষ্ট অফ লীগছ লিডাৰ কোনকেইটা কাৰেক্ট হয় ঠিক আছে ইয়াৰে কাৰেক্ট এন্সাৰকেইটা হ'ব ওৱান বেচেঞ্চ লীগ ৱাজ অল ইণ্ডিয়া ইন কেৰেক্টাৰ এজ অপ'জ টু টিলাকছ লীগ আৰু থ্ৰী ঠিক আছে বি হ'ব ওৱান এণ্ড থ্ৰী অকণমান মই এক্সপ্লেনেশ্যনটো দি দিছোঁ টিলাক ছেট আপ হিজ ইণ্ডিয়ান হোম ৰোল লীগ ইন এপ্ৰিল নাইনটিন ছিক্সটিন টিলাক হেড হিজ ফাৰ্ষ্ট হোম ৰোল মিটিং এট বেলগাম মনত ৰাখিব ইম্পৰ্টেণ্ট হয় পুনা ৱাজ দ্য হেড কোৱাৰ্টাৰ্ছ অৱ হিছ লীগ হিজ লীগ ৱাজ ৰেষ্ট্ৰিকটেড টু মহাৰাষ্ট্ৰ এক্সক্লুডিং বম্বে চিটি কৰ্ণাটকা চেণ্ট্ৰেল প্ৰভিনচেছ এণ্ড বেৰা অকল এইকেইটা জেগাতহে বাল গংগাধৰ তিলকৰ হোম ৰোল লীগটো আৰম্ভ হৈছিলে ঠিক আছে এনি বেচেণ্ট ছেট আপ হাৰ অল ইণ্ডিয়া হোম ৰোল লীগ ইন ছেপ্টেম্বৰ নাইনটিন ছিক্সটিন ইন মাদ্ৰাছ নাও চেন্নাই এণ্ড কভাৰ দ্য ৰেষ্ট অফ দ্য ইণ্ডিয়া ইনক্লুডিং বম্বে চিটি তিলকৰ সেই জেগাকেইটাৰ বাদে বাকী যিমান ৰেষ্ট অফ দ্য ইণ্ডিয়া আছিলে চবতে এনি বেচেণ্টৰ হোম ৰূল লীগটো হৈছিলে ঠিক আছে নেক্সট পইণ্ট এংগল' ইণ্ডিয়ান্ছ ম'ষ্ট অফ দ্য মুছলিমছ এণ্ড নন ব্ৰাহ্মীণছ ফ্ৰম দা চাউথ ডিড নট জইন এজ দে ফেল্ড হোম ৰোল উইড মিন ৰুল অফ দ্য হিন্দু মেজৰিটি এণ্ড ডেট টু মেইনলি বাই দ্য হাই কাষ্ট চ' মুছলিমসকল নন ব্ৰাহ্মীণসকল ছাউথৰ আৰু এংল' ইণ্ডিয়ানছসকল তেওঁলোকে জইন কৰা নাছিলে হোম ৰল মুভমেণ্ট ঠিক আছে ইন জুন নাইণ্টিন চেভেণ্টিন এনি বেচেণ্ট এণ্ড হাৰ এছ'চিয়েটছ বি পি ৱাদিয়া এণ্ড জৰ্জ আৰুণ্ডালে ৱেৰ এৰেষ্টেড দিছ ইনভাইটেড নেশ্যন ৱাইড প্ৰটেষ্ট ইন এ ড্ৰামেটিক গেছাৰ ছাৰ এছ সুব্ৰমণিয়া আয়াৰ ৰিনাউন্স্ড হিজ নাইটহুড ৱাইল্ড টিলক এডভ'কেটেড এ প্ৰগ্ৰেম অফ পেচিভ ৰেজিষ্টেঞ্চ ছ' থাৰ্ড পইণ্টটো কাৰেক্ট আছে নেক্সট কুৱেশ্যন হু ৱাজ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ডিউৰিং স্প্লিট ইন নাইনটিন হাণ্ড্ৰেড ছেভেন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰেছিডেণ্ট কোন আছিলে গোপাল কৃষ্ণ গোখলে ৰাজবিহাৰী ঘোষ হেনৰি কটন নে লালমোহন ঘোষ দ্য কাৰেক্ট এন্সাৰ ইজ বি ৰাজবিহাৰী ঘোষ ৰাজবিহাৰী ঘোষ ৱাজ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ডিউৰিং দ্য সুৰট স্প্লিট অফ নাইণ্টিন হাণ্ড্ৰেড ছেভেন বহুত ইম্পৰ্টেণ্ট হয় মনত ৰাখিব দাছ অপশ্যন বি ইজ কাৰেক্ট সুৰট স্প্লিটৰ বিষয়ে মই ইয়াৰ আগৰ কুৱেশ্যন এটাত কৈছিলোঁ ষ্টিল মই আৰু অলপ কৈ দিছোঁ সুৰট স্প্লিট অফ নাইণ্টিন অ' ছেভেন ৱাজ ডিউ টু দ্য ডিফাৰেঞ্চেছ অফ অপিনিয়ন বিটুইন দ্য মডৰেটছ এণ্ড দ্য এক্সট্ৰিমিষ্ট ঠিক আছে দ্য মডৰেটছ ৱেৰ ৰিলাকটেণ্ট টু পাছ দ্য ম'চন অন দ্য ডিমাণ্ড ফৰ স্বৰাজ

দ্য এক্সট্ৰিমিষ্ট ৱেৰ দেন এক্সপেল ফ্ৰম দ্য আই এন চি এণ্ড ৰাজবিহাৰী ঘোষ বিকাম দ্য প্ৰেচিডেণ্ট অফ দ্য সুৰেট চেচন চ' এক্সট্ৰিমিষ্টসকলে লালা লাজপত ৰায়ক প্ৰেচিডেণ্ট বনাব খুজিছিলে কিন্তু মডৰেটসকলে নঘ লালা লাজপত ৰায়ক নিদি ৰাজবিহাৰী ঘোষক দিলে হু ৱাজ এ ষ্টাউঞ্চ মডেৰেট আৰু সেইকাৰণেই এইটো হ'ল সুৰেজ স্প্লিট হ'ল ঠিক আছে নেক্সট কুৱেশ্যন Theosophical Society was founded by Annie Besant, Bal Gangadhar Tilak, M. J. Ranade, Madame Blavatsky, and Colonel Olcott. None of the above. The correct answer is D. Madame Blavatsky and Colonel Olcott. Theosophical Society. Uh, Annie Besant's name is mostly associated with Theosophical Society. It was actually founded by Madame Blavatsky and Colonel Olcott in New York, later shifted to India in 1875.

অপচন এ দেলহি অপশ্যন বি প্ৰয়াগৰাজ চি মুম্বাই ডি কেলকাতা নাইনটিন ইলেভেনত ক'ত গাইছিলে জনগণ মন প্ৰথমবাৰৰ বাবে দ্য কাৰেক্ট এন্সাৰ ইজ ডি কেলকাতা জনগণ মন ইজ দ্য নেশ্যনেল এন্থম অফ ইণ্ডিয়া ৰিটাৰ্ণ ইন সংস্কৃতাইজ বেংগলী ইট ইজ দ্য ফাৰ্ষ্ট অফ ফাইভ ষ্টেণ্ডাৰ্ছ অফ এ ব্ৰাহ্মহীম কম্প'ষ্ট এণ্ড স্ক'ৰ্ড বাই নবেল লৰেট ৰবীন্দ্ৰনাথ টেগৰ ইট ৱাজ ফাৰ্ষ্ট চাং ইন কেলকাতা ছেন অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ অন টুৱেণ্টি ছেভেন ডিচেম্বৰ নাইণ্টিন হাণ্ড্ৰেড ইলেভেন ডেটটো মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় জনগণমান ৱাজ অফিচিয়েলি এডপ্টেড বাই দ্য কনষ্টিটুৱেণ্ট এচেম্বলি এজ দ্য ইণ্ডিয়ান নেশ্যনেল এন্থম অন টুৱেণ্টি ফ'ৰ্থ জানুৱাৰী নাইণ্টিন ফিফটি এইটোও বহুত ইম্পৰ্টেণ্ট হয় এইটো সোধে যে অন হুইচ ডেট জনগণমান ৱাজ অফিচিয়েলি এডপ্টেড বাই দ্য কনষ্টিটুৱেণ্ট এচেম্বলি এজ দ্য ইণ্ডিয়ান নেশ্যনেল এন্থম এন্সাৰটো হ'ব টুৱেণ্টি ফ'ৰ্থ জানুৱাৰী নাইনটিন ফিফটি চৌব্বিছ জানুৱাৰী ঊনৈছশ পঞ্চাছ ঠিক আছে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলিং ইজ নট এ মেম্বাৰ অফ দ্য হণ্টাৰ্ছ কমিটি ছেট আপ বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট টু ইনভেষ্টিগেট দ্য জলিয়ানৱালা বাগ মেছেকাৰ চ' জেলিয়ানৱালা বাঘ মেছেকৰক ইনভেষ্টিগেট কৰিবলৈ যিটো সন্ত্ৰেছ কমিটি বনোৱা হৈছিলে তাৰে ইয়াৰ ভিতৰত কোনজন মেম্বাৰ নাছিলে জেলিয়ানৱালা বাঘ কেতিয়া হৈছিলে থাৰ্টিন এপ্ৰিল নাইনটিন নাইনটিন ঠিক আছে মই যে কৈছিলোঁ ৰ লট এক্টৰ কথা অলপ আগতে ৰলড এক্টৰ প্ৰটেষ্টতেই জেলিয়ানৱালা বাঘত এখন মিটিং পতা হৈছিলে আৰু সেই মিটিঙত গৈ ব্ৰিগেডিয়াৰ জেনেৰেল ডায়াৰ গৈ পেলাই তাতে মিটিঙত যোনসকল মানুহ আছিলে তেওঁলোকৰ ওপৰত গুলীচালনা কৰিছিলে আৰু তাতে বহুতখিনি হাজাৰ হাজাৰ মানুহ শ্বহীদ হৈছিলে চ' সেই জেলিয়নৱালা ইঞ্চিডেণ্টটোক সেয়া কৰিবলৈ মানে হান্তাৰ কমিটি ছেট আপ কৰিব কৰিছিলে ইনভেষ্টিগেট কৰিবলৈ ঠিক আছে কোন আছিলে দি কাৰেক্ট এন্সাৰ ইজ দি মোহন নাৰায় নাৰায়ণ মোহন নাৰায়ণ নাছিলে দ্য গভৰ্ণমেণ্ট ছেটআপ দ্য কমিশ্যন আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ লৰ্ড হণ্টাৰ অন অক্টোবৰ ওৱান নাইনটিন নাইণ্টিন টু ইনভেষ্টিগেট দ্য জলিয়নৱালা বাগ মেছেকাৰ দ্য কমিশ্যন কনচিষ্টেড অফ এইট মেম্বাৰছ ইনক্লুডিং ফাইভ ইংলিছ এণ্ড থ্ৰী ইণ্ডিয়ানছ আঠজন মানুহ মেম্বাৰ আছিলে কমিটিটোত পাঁচজন ব্ৰিটিছ তিনিজন ভাৰতীয় কোন কোন আছিলে নম্বৰ ওৱান লৰ্ড হণ্টাৰ নম্বৰ টু জাষ্টিছ ৰাস্কিন থ্ৰী ডব্লিউ এফ ৰাইচ ফ'ৰ মেজৰ জেনেৰেল ছাৰ জৰ্জ বেৰ' ফাইভ ছাৰ থমাছ স্মিথ ছিক্স ছাৰ চিমান লাল ছেটলভাদ চেভেন চাহাবজাদা চুলতান আহমেদ আৰু এইট জগত নাৰায়ণ চব মোহন নাৰায়ণ আছিলে ঠিক আছে নেক্সট কুৱেশ্যন উইথ ৰেফাৰেন্স টু দ্য চাইমান কমিশ্যন কনচিডাৰ দ্য ফলয়িং ষ্টেটমেণ্ট দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট এপইণ্টেড এ কমিশ্যন টু ইনভেষ্টিগেট দ্য ফাংশ্যনিং অফ ইণ্ডিয়া এক্ট নাইনটিন নাইনটিন দ্য এজিটেশ্যন এগেইনষ্ট দ্য চাইমান কমিশ্যন ওৱান্স এগেইন এক্সপ্ৰেছ ইটছ ৰিজলভ টু এচিভ দ্য ইউনিটি এণ্ড ইণ্ডিপেণ্ডেঞ্চ অফ দ্য ইণ্ডিয়ান পিপল কোনটো কাৰেক্ট হয় এইকেইটাৰ ভিতৰত এই অপচনে অ'নলি ওৱান অপশ্যন বি অ'নলি টু অপশ্যন চি ব'থ ওৱান এণ্ড টু অপশ্যন ডি নাইডাৰ ওৱান এণ্ড টু ঠিক আছে কাৰেক্ট এনচাৰ হ'ল Option C, both 1 and 2. So, with reference to Simon Commission, uh, sorry, statement 1 to whole the British government appointed a commission to investigate the functioning of the Indian Act of 1919. The appointment of that commission came as a shock to the Indian public. All the members of the commission were English. Mane Abunar. ফাংচনিং অফ ইণ্ডিয়া এক্ট নাইণ্টিন নাইনটি টু ইনভেষ্টিগেট কৰিবলৈ এটা কমিশ্যন বনাইছে আৰু সেই কমিশ্যনটোত কোনো ভাৰতীয়ই নাছিলে গোটেইকেইজন নিজৰ মানুহেই লৈ পেলাই বনাই থৈ দিছিলে কমিশ্যনটো ব্ৰিটিছসকলে ঠিক আছে আৰু সেইটো কাৰণে ভাৰতীয়সকলে সেইটো বয়কট কৰিছিলে চাইমান কমিশ্যন অল দ্য মেম্বাৰ্চ অফ দ্য কমিশ্যন ৱেৰ ইংলিছ নট এ ছিংগল ইণ্ডিয়ান ৱাজ ইনক্লুডেড ইন ডেট কোনো ভাৰতীয় নাছিলে ষ্টেটমেণ্ট টু ইজ ট্ৰু ৱেয়াৰ এভাৰ দ্য কমিশ্যন ৱেণ্ট দে আৰ ৱেৰ ট্ৰেমেণ্ডাছ ডেমনষ্ট্ৰেশ এণ্ড ষ্ট্ৰাইক এগেইনষ্ট ডেম খুব মানে খুব ডেমনষ্ট্ৰেশ্যন আৰু ষ্ট্ৰাইক কৰিছিলে দ্য চেণ্ট্ৰেল লেজিছলেটিভ এচেম্বলি ডিচাইডেড বাই মেজৰিটি ডেট ইট উড নট গিভ এনি ছাপৰ্ট টু দ্য কমিশ্যন দ্য স্লোগান গ' বেক টু চাইমান গ' বেক চাইমান একৰ্ড অল অভাৰ দ্য কাণ্ট্ৰি দ্য এজিটেশ্যন এগেনষ্ট দ্য চাইমান কমিশ্যন ওৱান ছেকেণ্ড এক্সপ্ৰেছ ইটছ ৰিজলভ টু গেইন দ্য ইউনিটি এণ্ড ফ্ৰীডম অফ দ্য ইণ্ডিয়ান পাব্লিক দ্য ইণ্ডিয়ান পাব্লিক নাও প্ৰিপেয়াৰ্ড ইটছেল্ফ ফৰ মেজাৰ ষ্ট্ৰাগল ঠিক আছে চাইমেণ্ট কমিশ্যন কোনটো চনত হৈছিলে নাইণ্টিন টুৱেণ্টি চেভেন মনত ৰাখিব নাইণ্টিন টুৱেণ্টি চেভেন চাইমেণ্ট কমিশ্যনত আৰু এটা ইম্প'ৰ্টেণ্ট ঘটনা হৈছিলে এণ্টি চাইমেণ্ট কমিশ্যন ডেমনষ্ট্ৰেশ্যন কৰি থাকোঁতে লালা লাজপত ৰায়ক লাঠিচাৰ্জ কৰা হৈছিলে আৰু তেখেত এণ্টি চাইমেণ্ট কমিশ্যন ডেমনষ্ট্ৰেশ্যনৰ সময়ত মানে কৰি থাকোঁতে ঢুকাইছিলে ঠিক আছে লালা লাজপত ৰায় নেক্সট চুজ দ্য কাৰেক্ট ক্ৰনলজিকেল অৰ্ডাৰ অফ দ্য ফলয়িং ইভেণ্টছ লক্ষ্ণৌ পেক্ট নম্বৰ ওৱান নম্বৰ টু ফৰ্মেশ্যন অফ স্বৰাজ পাৰ্টি নাম্বাৰ থ্ৰী জেলিয়নৱালা বাগ মেছেকাৰ নাম্বাৰ ফ'ৰ ডেথ অফ বাল গংগাধাৰ টিলাক চিলেক্ট দ্য এনচাৰ ফ্ৰম দ্য ফলয়িং ক'ড ওৱান টু এ বি চি ডি দিয়া আছে ছ' এইকেইটা ঘটনা ক্ৰনলজিকেল অৰ্ডাৰ মানে প্ৰথম কোনটো হৈছিলে প্ৰথম কোনটো হৈছে তাৰে পৰা আমি ক্ৰ'নলজিকেল অৰ্ডাৰত বনাব লাগে পাতিব লাগে ঠিক আছে ছ' এন্সাৰটো হ'ব চি ওৱান থ্ৰী ফ'ৰ এণ্ড টু কাৰেক্ট এন্সাৰ হ'ব ठीक से करेक्ट क्रोनोलॉजिकल ऑर्डर गिवेन अफ द गिवेन इवेंट इज नम्बर वन लखनऊ पैक्ट के लिए डिसेम्बर नाइन्टीन सिक्सटीन ऊनस षोलो जलिवानवालला बाग थार्टीन एप्रिल नाइन्टीन नाइन्टीन फोर्थ डेथ ऑफ बाल गंगाधर तिलक ओवान अगस्ट नाइन्टीन ट्वेंटी एंड फॉर्मेशन ऑफ स्वराज पार्टी नाइन्टीन थ्री ठीक से नेक्स्ट হু প্ৰিছাইডেড অ'ভাৰ দ্য লাহৰ চেচন অফ কংগ্ৰেছ ইন নাইণ্টিন টুৱেণ্টি নাইন মহাদেউ গোবিন্দ ৰাণাডে বি সুভাষ চন্দ্ৰ বোষ শ্ৰী জৱাহৰলাল নেহেৰু ডি সৰোজনী নাইডী লাহোৰ চেচন যিটো নাইনটিন টুৱেণ্টি নাইনত হৈছিলে তাতে কোন প্ৰিচাইড কৰিছিলে কোনে প্ৰিচাইড কৰিছিলে এনচাৰ ইজ জৱাহৰলাল নেহেৰু জৱাহৰলাল নেহেৰু প্ৰিচাইডেড অভাৰ দ্য লাহোৰ চেচন অফ কংগ্ৰেছ ইন নাইণ্টিন টুৱেণ্টি নাইন দাস অপশ্যন চি ইজ কাৰেক্ট এন্সাৰ লাহৰ চেচনৰ বিষয়ে মই অলপ কেইটামান কথা কওঁ দ্য লাহৰ চেচন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ হেল্ড ইন নাইণ্টিন টুৱেণ্টি নাইন ইট ৱাজ প্ৰিছাইডেড বাই জৱাহৰলাল নেহেৰু মই ক'লোৱেই ছাম অফ দ্য প্ৰভিজনছ অফ দ্য চেচন ৱেৰ ইট পাষ্ট দ্য ৰিজলিউচন অফ পূৰ্ণ স্বৰাজ ইম্পৰটেণ্ট বহুত ইম্পৰ্টেণ্ট সুধি থাকে ৱেন ৱাজ পূৰ্ণ স্বৰাজ ৰিজলিউচন পাষ্ট লাহৰ ছেন নাইণ্টিন টুৱেণ্টি নাইন মনত ৰাখিব চিভিল ডিচবিডিয়েঞ্চ মুভমেণ্ট ৱাজ টু বি লঞ্চ টু গেইন কমপ্লিট ইণ্ডিপেণ্ডেঞ্চ টুৱেণ্টি ছিক্স জানুৱাৰী টু বি অবজাৰ্ভ এজ ইণ্ডিপেণ্ডেঞ্চ ডে দা ৰাউণ্ড টেবুল কনফাৰেন্স টু বি বয়কট চ' এইকেইটা কৰিছিলে লাহোৰ ছেনত ঠিক আছে টুৱেণ্টি ছিক্স জানুৱাৰী নাইণ্টিন থাৰ্টিত কংগ্ৰেছে চেলিব্ৰেট কৰিছিলে প্ৰথম ইণ্ডিপেণ্ডেঞ্চ ডে' টুৱেণ্টি ছিক্স জানুৱাৰী নাইণ্টিন থাৰ্টিত নেক্সট এৰেঞ্জ দ্য ফলয়িং ইভেণ্টছ ইন দ্য ইভেণ্টছ ইন এ ক্ৰনলজিকেল অৰ্ডাৰ এণ্ড চিলেক্ট দ্য কাৰেক্ট এনচাৰ ফ্ৰম দ্য কোৰ্টছ গিভেণ্ট বিল' নম্বৰ ওৱান এপইণ্টমেণ্ট অফ চাইমেণ্ট কমিশ্যন বি জলিয়নৱালা বাঘ মেছেকৰ মহাত্মা থ্ৰী মহাত্মা গান্ধীজ দাণ্ডি মাৰ্চ ডেথ অফ ফিৰ মেহতা প্ৰথমৰ পৰা আৰম্ভ কৰি ক্ৰনলজি ক্ৰ'নলজিকেলি এইকেইটা ইভেণ্ট সজাব লাগে सो करेक्ट क्रोनोलॉजिकल ऑर्डर टू होल ए फोर टू वन थ्री ठीक करेक्ट क्रोनोलॉजिकल ऑर्डर ऑफ द गिवेन इवेंट्स इज नम्बर फोर प्रथम तो डेथ ऑफ फिरोजा मेहता फिफ्थ नवेम्बर नाइन्टीन फिफ्टीन नम्बर टू जलियन वाला बाग मेसेकर थार्टीन एप्रिल नाइन्टीन नाइन्टीन নম্বৰ ওৱান এপইণ্টমেণ্ট অফ চাইমেণ্ট কমিশ্যন নাইণ্টিন টুৱেণ্টি ছেভেন আৰু মহাত্মা গান্ধীৰ দান্দি মাৰ্চ ছিক্স এপ্ৰিল নাইণ্টিন থাৰ্টি গোটেইকেইটা ডেট ইম্পৰটেণ্ট হয় গোটেইকেইটা ডেট মনত ৰাখিব নেক্সট হু এমং দ্য ফ'লিং ফাউণ্ডেড দ্য স্বৰাজ পাৰ্টি ইন নাইনটিন টুৱেণ্টি থ্ৰী স্বৰাজ পাৰ্টি কোনে ফাউণ্ড কৰিছিলে চি আৰ দাস এণ্ড মতিলাল নেহেৰু ऑप्शन ए ऑप्शन बी लाला हरदयाल सिंह एंड मोतीलाल नेहरू ऑप्शन सी सुभाष चंद्र बोस एंड मोतीलाल नेहरू ऑप्शन डी सी आर दास एंड के टी तेलैंग आंसर इस ए सी आर दास एंड मोतीलाल नेहरू सी आर दास एंड मोतीलाल नेहरू फाउंडेड द स्वराज पार्टी नाइनटीन ट्वेंटी थ्री द विद्रॉयल ऑफ द नॉन कोऑपरेशन मूवमेंट इन नाइनटी ट्वेंटी टू टू द फॉर्मेशन ऑफ दिस मूवमेंट নন কপাৰেচন মুভমেণ্ট হৈছিলে ষ্টাৰ্ট কেতিয়া হৈছিলে নন কপাৰেচন মুভমেণ্ট ষ্টাৰ্ট ডিচেম্বৰ নাইনটিন টুৱেণ্টিৰ পৰা নাইণ্টিন টুৱেণ্টি টুলৈ হৈছিলে ছ' উইড্ৰইল হোৱাৰ পিছত এইটো ফৰ্ম হৈছিলে ছাম অফ দ্য মেম্বাৰ্চ লাইক চি ৰাজাগোপালাচাৰী বল্লভ ভাই পাটেল ৰাজেন্দ্ৰ প্ৰসাদ এডভকেটেড কনচেনট্ৰেচন অন কনষ্ট্ৰাকটিভ ৱৰ্ক অপ'ষ্ট কাউন্সিল এণ্ট্ৰি এণ্ড কণ্টিনিউৱেশ্যন অফ ভয়কট এণ্ড নন কপাৰেচন উইথ আদাৰ্ছ नन कपशन व्ल आडार्स वटेड टू एन देजिशलेचर बयट एंड कन्टेस्ट इलेक्शन ठीक आ मेम्बार्स हू वान्टेड टू एंटार द लेजिटिव काउन् वेर सी आर दास मोीलाल नेहरू श्रीनिवास आयिंगर एक्सेट्रा द लीडर्स अव द्वराज पार्टी इनक्लुडेड एन सी केलकर हुसेन शाहिद सूहरा वार्डी एंड सुभाष चंद्र बोस एक केम्बर आकस्ट क्वेश्चन Which of the following is not a feature of the non cooperation movement? Fe not a feature. Uh, option A economic boycott was intense and successful. B the middle class participated in very large numbers in the movement. C it was marked by uneven geographical spread and regional variations. And D along with নন কঅপৰেশ্যন আদাৰ গান্ধীয়ে ছ'চিয়েল ৰিফৰ্ম মুভমেণ্টছ লাইক এণ্টিলিকোৱাৰ কেম্পেইন এচিভ চাম ছাকচেছ চ' এইকেইটাৰ ভিতৰত কোনটো হোৱা নাছিলে কাৰেক্ট এন্সাৰটো হ'ব বি ঠিক আছে এইটো হোৱা নাছিলে দ্য মিডিল ক্লাছ পাৰ্টিচিপেটেড ইন ভেৰি লাৰ্জ নম্বৰছ ইন দ্য মুভমেণ্ট ছ' এক্সপ্লেনেশ্যন টু হ'ল নন কপাৰেচন মুভমেণ্ট এট দ স্পেচিয়েল চেশ্যন অফ কংগ্ৰেছ ইন কেলকাতা ইন ছেপ্তেম্বৰ নাইনটিন টুৱেণ্টি এ নন কঅপৰেশ্যন প্ৰ'গ্ৰেম ৱাজ এপ্ৰুভ টু ৰিমুভ পাঞ্জাৱ এণ্ড খিলাফাটংছ টু এষ্টাব্লিছ স্বৰাজ ঠিক আছে নাইনটিন টুৱেণ্টিত আৰম্ভ হৈছিলে দ্য প্ৰগ্ৰেম ৱাজ এনড'ৰ্ছ এট দ্য নাগপুৰ ছেন ইন ডিচেম্বৰ নাইণ্টিন টুৱেণ্টি ডেটটো মনত ৰাখিব আনপ্ৰেচিডেণ্টেড পপুলাৰ অফচাৰ্ছ ৱাজ চিন ডিউৰিং নাইনটিন টুৱেণ্টি ওৱান এণ্ড নাইণ্টিন টুৱেণ্টি টু ইকনমিক বয়কট ৱাজ ইণ্টেন্স এণ্ড ছাকচেছফুল ডিউৰিং দ্য মুভমেণ্ট দ্য মুভমেণ্ট ৱাজ লেড বাই পিপল ফ্ৰম দ্য মিডিল ক্লাছেছ ইনিচিয়েলি বাট লেটাৰ দে শ্ব' দ্য লট অফ ৰিজাৰ্ভেশ্যনছ প্ৰথম প্ৰথম ইনিচিয়েলি মিডিল ক্লাছৰ মানুহসকলে বহুত ছাপৰ্ট কৰিছিলে কিন্তু পাছত ছাপৰ্ট নকৰা বন্ধ কৰিলে ইট ৱাজ মাৰ্ক বাই আন ইভেণ্ট জিঅ'গ্ৰাফিকেল স্প্ৰেড এণ্ড ৰিজিয়নেল ভেৰিয়েচনছ এলং উইথ নন কপাৰেচন আদাৰ গান্ধী এণ্ড ছ'চিয়েল ৰিফৰ্ম মুভমেণ্টছ লাইক দি এণ্টিলিকুইড কেম্পেইন এচিভ চাম ছাকচেছ নেক্সট কুৱেশ্যন ঠিক আছে এইটোতো আমি কৰিলোঁ নেক্সট কুৱেশ্যন হ'ল পুনা পেক্ট ইন মডাৰ্ণ হিষ্ট্ৰী ৰিফাৰ্ছ টু পুনা পেক্ট বুলি কাক কয় এন এগ্ৰিমেণ্ট বিটুইন মহাত্মা গান্ধী এণ্ড বাবা চাহেব আম্বেদকাৰ অ'ন ৰিজাৰ্ভেশ্যন অফ ইলেক্টৰেল চিটছ An agreement between British government and M.K. Gandhi on release of political prisoners, British government social invitation to the Indian National Congress to participate in round table conference. None of the above. Pune Pact. Kakoi. Correct answer to whole A. An agreement between Mahatma Gandhi and Baba saheb Ambedkar on reservation of electoral seats.

With reference to Gandhi Arwin Pact, which of the following statement is are correct? Indian people can protest against liquor and foreign cloth shops within the limit of the law. Congress will not boycott British goods. Select the correct answer using the codes given below. Option A only one. Option B only two. C both one and two, neither one nor two. Kundu correct. কাৰেক্ট টু হোল্ড অপশ্যন চি ব'থ ওৱান এণ্ড টু ঠিক আছে দ্য গান্ধী আৰ ইনপেক্ট ৱাজ চাইন ইন দেলহলী অন মাৰ্চ ফাইভ নাইনটিন থাৰ্টি ওৱান ডেটটো মনত ৰাখিব ইম্পৰ্টেণ্ট হয় এক্সেপ্ট ফৰ দ্য পলিটিকেল প্ৰিজনৰছ হু আৰ একিউজড অফ ভাইলেছ দ্য ৰেষ্ট উইল বি ৰিলিজড এইখিনি আছিলে এগ্ৰিমেণ্টৰ আণ্ডাৰত এইকেইটা পইণ্ট আছিলে ইণ্ডিয়ান্ছ কেন মেক চল্ট এলং দ্য চি ইণ্ডিয়ান পিপল কেন প্ৰটেষ্ট এগেইনষ্ট লিকুৰ এণ্ড ফৰেন ক্লথিং শ্বপছ উইডিন দ্য লিমিটছ অফ দ্য ল' কংগ্ৰেছ উইল পাৰ্টিচিপেট ইন দ্য ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেন্স টু বি হেল্ড ইন নিয়ৰ ফিউচাৰ ফাৰ্ষ্ট ৰাউণ্ড টেবল কনফাৰেন্স কংগ্ৰেছে বয়কট কৰিছিলে কোনো যোৱা নাছিলে কংগ্ৰেছ উইল নট বয়কট ব্ৰিটিছ গুডছ ঠিক আছে চ' দিছ ৱেৰ দ্য এগ্ৰিমেণ্টছ অফ গান্ধী আৰ ৱিন পেক্ট চ' গান্ধী আৰ পেক্ট আৰৱিন কোন আছিলে লৰ্ড আৰৱিন ৱাজ দ্য দেন ভাইচ ৰয় অফ ইণ্ডিয়া সেইকাৰণে পেকটো গান্ধী অৰৱিন পেক বুলি কোৱা হয় ঠিক আছে ছ' গান্ধীজীয়ে যিটো চিভিল ডিছ অবিডিয়েন্স মুভমেণ্ট কৰিছিলে সেই চিভিল ডিছ অবিডিয়েন্স মুভমেণ্টটো এই গান্ধী অৰৱিন পেক্টৰ জৰিয়তে শেষ কৰা হৈছিলে ঠিক আছে নেক্সট ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ অপ'জ দ্য ৰট এক্ট বিকজ ইট এইম টু বেন দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এ বি টু এনলাৰ্জ দ্য কমিউনেল ডেলিগেশ্যন চি টু লিমিট ইণ্ডিভিজুৱেল লিবাৰ্টি ডি টু ফ্ৰী নেশ্যনেল লিডাৰ্ছ চাৰ্জ উইথ ছেডিচন ই নন নান অফ দ্য এবভ ছ' কাৰেক্ট এনচাৰটো হ'ব চি টু লিমিট দ্য ইণ্ডিভিজুৱেল লিবাৰ্টি ৰেক্টৰ কথা মই ক'লোঁৱেই অলপ আগতে উইডাউট এনি ট্ৰায়েল কোনো কেচ নোহোৱাকৈ অনলি অন দ্য বেচিছ অফ সণ্ডে ছাছপেচন যিকোনো মানুহক এৰেষ্ট কৰিব পৰা এক্টটোকে ৰট এক্ট বুলি কোৱা হয় ইন ফেব্ৰুৱাৰী নাইণ্টিন নাইণ্টি দ্য ইম্পেৰিয়েল লেজিচলেটিভ কাউন্সিল অফ ব্ৰিটিছ ইণ্ডিয়া পাছ দা ৰট এক্ট চ' ম'ষ্টলি দ্য ইণ্ডিয়ান পাব্লিক ডিছলাইক দ্য এক্ট বিকজ ইট এইম টু লিমিট ইণ্ডিভিজুৱেল লিবাৰ্টি এনচাৰ ইজ চি নেক্সট Which among the following is correct about the Lahore Session of the Indian National Congress in 1929? The Congress moved a resolution demanding complete independence. The rift between the extremists and the moderates was resolved in this session. In that session, C a resolution was passed rejecting the two-nation theory. In that session, Nay D all of the above statement. Correct answer to Hobo A. দ্য কংগ্ৰেছ মুভ এ ৰি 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 ৰিজলিউচন ডিমাণ্ডিং কমপ্লিট ইণ্ডিপেণ্ডেঞ্চ ঠিক আছে কাৰেক্ট এন্সাৰ ইজ এ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ লাহোৰ চেচন ৱাজ হেল্ড ইন ডিচেম্বৰ নাইনটিন টুৱেণ্টি নাইন ডেটটো মনত ৰাখিব ইম্পৰটেণ্ট হয় আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ জৱাহৰলাল নেহেৰু এইটোও ইম্পৰটেণ্ট হয় সুধি থাকে হি হেড ডিক্লেয়াৰ দ্য প্ৰপজেল টু ইণ্ডিয়াজ ইণ্ডিপেণ্ডেঞ্চ ফৰ দ্য ফাৰ্ষ্ট টাইম ইন দেট ছেন দা ৰিফ্ট বিটুইন দ্য এক্সট্ৰিমিষ্ট এণ্ড দ মডাৰ্ছ ৱাজ ৰিজলভ ইন দ্য নাইনটিন ছিক্সটিন চেচন মই এইটো আগতে কৈ আহিছোঁ ন' ৰিজলিউচন ৱাজ পাছ ৰিজেক্টিং দা টু নেশ্যন থিয়ৰি ইন দ্য লাহোৰ চেচন টু নেশ্যন থিয়ৰি এতিয়ালৈকে ৱাই নাছিলে ঠিক আছে নেক্সট মহাত্মা গান্ধী ষ্টাৰ্টেড দাণ্ডি মাৰ্চ এলং উইথ ছেভেণ্টি নাইন ফলোৱাৰছ ফ্ৰম এ আহমদাবাদ বি ওয়ার্ধা আশ্রম শ্রী সাবরমাতি আশ্রম ডি কেডা আশ্রম এইটা বহুত সিম্পল হয় ইজি হয় শ্রী সাবরমাতি আশ্রম ঠিক আছে দান্ডি মার্চ টুয়েলভ মার্চত গান্ধীজি আরম্ভ করেছিল ফ্রম সাবরমাতি আশ্রম টু দান্ডি টু ব্রেক দ্য সল্ট লন্ডি মার্চ অফিসিয়ালি এন্ডেড অন ফিফ এপ্রিল নাইনটিন থার্টি কভাৰিং এ ডিচটেঞ্চ অফ টু হাণ্ড্ৰেড মাইলছ এণ্ড অন দ্য ভেৰী নেক্সট ডে' ডেট ইজ অন ছিক্স এপ্ৰিল ছয় এপ্ৰিলত গান্ধীজী অফিচিয়েলি লঞ্চ দ্য চিভিল ডিছবিডিয়েন্স মুভমেণ্ট চিভিল ডিছবিডিয়েন্স মুভমেণ্ট লঞ্চ কৰিছিলে ঠিক আছে ছ' এইখিনি মই ক'লোৱেই ফ্ৰম চাবৰমতী আশ্ৰম অন টুৱেলভ Uh, March on twelve March 1930, to a small village of Dandi to break the salt law. It is also called the Salt Satyagraha. Salt Satyagraha or the Dandi March. The Congress leaders and workers have been busy at various levels. The organizational task of enrolling volunteers. Next, which British Prime Minister announced a communal award in 1932? Ramsay MacDonald. বি মাইকেল মেকডনাল্ড চি উইনষ্টন চাৰ্চেল ডি ক্লেমেণ্ট এটলি দ্য কাৰেক্ট এন্সাৰ ইজ ৰেমজে মেকডনল্ড এ কমিউনেল এৱাৰ্ডছ ঠিক আছে নাইনটিন থাৰ্টি টু ৱাইল গান্ধী ৱাজ এৰেষ্টেড অন হিজ ৰিটাৰ্ণ ফ্ৰম লণ্ডন আফটাৰ দ্য চেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেন্স ফাৰ্ষ্ট ৰাউণ্ড টেবল কনফাৰেন্স কংগ্ৰেছে বয়কট কৰিছিলে তাৰপিছত গান্ধী আৰ পেক কৰি ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেন্সত গান্ধীজীক মতা হৈছিলে আৰু সেই ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেন্সত কোনো মানে কোনো সেয়া কোনো এন্সাৰ ওলোৱা নাছিলে কোনো সমাধান ওলোৱা নাছিলে ঠিক আছে চ' ডিচএপইণ্টেড হৈ গান্ধীজী যেতিয়া উভতি আহিছিলে ইণ্ডিয়ালৈ চ' তেতিয়া গান্ধীজীক এৰেষ্ট কৰা হৈছিলে ৱাজ এৰেষ্টেড ফ্ৰম লণ্ডন আফটাৰ দ্য ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেঞ্চ ৰাম জে মেকডনাল্ড হু ৱাজ দ্য দেন প্ৰাইম মিনিষ্টাৰ অফ দ্য ব্ৰিটিছ ব্ৰিটেইন এনাউন্স দ্য কমিউন এৱাৰ্ড অন ছিক্সটিনথ আগষ্ট নাইনটিন থাৰ্টি টু দিছ ৱাজ আনাডাৰ এক্সপ্ৰেছন অফ দ্য এইজ অ'ল্ড ব্ৰিটিছ পলিচি অফ ডিভাইড এণ্ড ৰুল বিচাইজ কণ্টেইনিং প্ৰভিচনছ ফৰ দ্য ৰি ৰিপ্ৰেজেণ্টেশ্যন অফ মুছলিম ছিক্স এণ্ড ইউৰোপিয়ান্ ইট এনভিচেজ কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য ডিপ্ৰেছ ক্লাছেছ অলছ' একৰ্ডিং টু দ্য এৱাৰ্ড দ্য ৰাইট অফ ছেপাৰেট ইলেক্টোৰেটছ ৱাজ নট অনলি গিভেন টু দ্য মুছলিমছ অফ দ্য ইণ্ডিয়া বাট অলছ' টু দ্য মাইনৰিটি কমিউনিটিজ ইন দ্য কাণ্ট্ৰি চ' এইটো আৰু এটা ডিভাইড এণ্ড ৰুল পলিচি আছিলে যিটো ব্ৰিটিছসকলে কৰি আহিছে হিন্দু মুছলিম ছেপাৰেট কৰিছিলে শিখ হিন্দু ছেপাৰেট কৰিছিলে ইউৰোপীয়ানসকলক ছেপাৰে ইণ্ডো এংগলো ইণ্ডিয়ানছসকলক ছেপাৰেট কৰিছিলে আৰু এইটোৰ জৰিয়তে ডিপ্ৰেছড ক্লাছ যিসকলক আমি হৰিজান বুলিও কওঁ দা বা চিডিউল ক্লাছ বুলিও কওঁ তেওঁলোকক ছেপাৰেট কৰিবলৈ চেষ্টা কৰিছিলে থ্ৰু ছেপাৰেট ইলেক্টৰেটছ ছেপাৰেট ইলেক্টৰেটছ কৰি ঠিক আছে নেক্সট কনিডৰ দ ফ'লোং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ ৰিকমেণ্ডেচন অফ দ নেহৰুপৰ্ট ইন নাইটিন টুৱেণ্টি এইট দ ফৰ্মশ অফ প্ৰচেছ অ'ন লিংগইটিক বেছি নম্বৰ ওৱান নম্বৰ টু ডিমণ্ফ নাইটিন ফাণ্ডামেণ্টেল ৰাইট ৱিচ ইন ইনক্লুডেড ইকুৱেল ৰাইটছ ফৰ ৱুমেন লিভাৰটি অফ মেকিং এছোচিয়েচন ৰাইট টু বোট ফৰ মেন এণ্ড ৱুমেন এবফ টুৱেণ্টি ৱান ইয়াৰ্ছ একচেট্ৰা এ ফেডৰ ফৰ্ম অফ গৱৰ্মেণ্ট ৱিথ ৰেচিডিউল পাৱাৰ্ছ ইনভেষ্টেড ইন চেণ্টাৰ এণ্ড প্ৰভিন্সেছ ইকুৱেলী চ' হুইচ অফ দ্য ষ্টেটমেণ্টছ গিভেন এবাউট আৰ কাৰেক্ট ওৱান এণ্ড টু অ'নলি টু এণ্ড থ্ৰী অনলি ওৱান এণ্ড থ্ৰী অনলি নে অল আৰ এনচাৰটো হ'ব এ ওৱান এণ্ড টু অ'নী ঠিক আছে দ্য নেহৰু ৰিপৰ্ট ৱাজ প্ৰিপেয়াৰ্ড ইন নাইনটিন টুৱেণ্টি এইট বাই কমিটি হেডেড বাই পণ্ডিত মতিলাল নেহেৰু ইম্পৰ্টেণ্ট হয় ডেট টু নাইণ্টিন টুৱেণ্টি এইট মনত ৰাখিব the committee was created when lord had the then secretary of state, asked the indian leaders to draft constitution for the country, which is acceptable in all groups and parties. the main recommendations of the report was dominion status for india, similar to canada, australia, etc. that is no separate electorate, secular state, etc. a federal form of government with residual powers invested in the centre in india. চ' নেহেৰু ৰিপ'ৰ্টৰ মেইন অবজেক্টিভ আছিলে টু গেট এ ড'মিনিয়ান ষ্টেটাছ ফৰ ইণ্ডিয়া ঠিক আছে নেক্সট কুৱেশ্যন দ্য ফ্ৰীডম ফাইটাৰ্ছ ভগত সিং সুখদেৱ এণ্ড ৰাজগুৰু ৰাজগুৰু ৱেৰ হেংগড টু ডেথ ইন এ নাইটিন টুৱেণ্টি নাইন বি নাইণ্টিন থাৰ্টি ওৱান চি নাইণ্টিন থাৰ্টি ফ'ৰ ডি নাইণ্টিন থাৰ্টি নাইন কাৰেক্ট এন্সাৰ ইজ বি নাইণ্টিন থাৰ্টি ওৱান Bhagat Singh Sukhdev Thapar and Shivaram Rajguru were hanged to death on 23rd March 1931. They were hanged in Lahore jail for the killing of John P. Saunders, a British police officer, on 29 March 1931. A special session of Congress was held at Karachi. Throughout uh, Gandhi's uh, route to Karachi, he was greeted with black flag demonstration by the Punjab nojavan Bharat Sabha. ইন প্ৰটেষ্ট এগেইনষ্ট হিছ ফেইলিয়ৰ টু ছিকিউৰ কমিউটেশ্যন অফ ডেট চেণ্টেঞ্চ ফৰ ভগত সিং এণ্ড হিজ কমৰেড চ' ভগত সিং ৰাজগুৰু আৰু সুখদেৱক বচাব পৰা নাছিলে গান্ধীজীয়ে ঠিক আছে আৰু টুৱেণ্টি থাৰ্ড মাৰ্চ নাইনটিন থাৰ্টি ওৱান দে ৱেৰ হেংগড চ' ডে'টটো মনত ৰাখিব ইম্পৰ্টেণ্ট হয় নেক্সট উইথ ৰিফাৰেঞ্চ টু জেলিয়নৱালা বাগ মেছেকাৰ কনচিডাৰ দ্য ফলিং ষ্টেটমেণ্টছ অন এপ্ৰিল টেনথ নাইনটিন নাইনটিন টু নেশ্যনেলিষ্ট লিডাৰ সত্যপাল এণ্ড ডক্টৰ ছাইফুদ্দিন কিচলুৱ এৰেষ্টেড অন থাৰ্টিন এপ্ৰিল দ্য পাব্লিক গেডাৰ টু প্ৰটেষ্ট এগেইনষ্ট দ্য এৰেষ্ট অফ দ'জ টু লিডাৰ্ছ কোনটো কাৰেক্ট হয় অনলি ওৱান টু অনলি ব'থ ওৱান এণ্ড টু নেণ্ড নাইডৰ ওৱান এণ্ড টু কাৰেক্ট এনচাৰ ইজ চি ব'থ ওৱান এণ্ড টু ঠিক আছে জয়ল এন ৱালাবাগৰ ৰ'লট এক্ট জয়ল এন ৱালা বাগ ৰট এক্টৰ প্ৰটেষ্ট কৰিবলৈ জয়ল এন ৱালাবাগত সকলো গোট খাইছিলে আৰু তেতিয়া এই মেছেকাৰটো হৈছিলে অন এপ্ৰিল টেন্থ নাইনটিন নাইনটিন টু নেশ্যনেলিষ্ট লিডাৰ সত্যপাল এণ্ড ডক্টৰ ছাইফুদ্দিন কিচলুৱ এৰেষ্টেড মই কৈছিলোঁ ৰলট এক্টৰ কথা এৰেষ্ট কৰিব পাৰে উইডাউট এনি কেছ উইডাউট এনি ট্ৰায়েল চ' ৰলট এক্টৰ থ্ৰু দি এওঁলোকক এৰেষ্ট কৰিছিলে অমৃতচৰ হেজ এ স্মল পাৰ্ক নেম জেলিয়নৱালা বাৰ্গ দ্য পাৰ্ক ইজ ছাৰাউণ্ডেড অ'ন থ্ৰী ছাইডছ বাই হাই ৱালছ এ শ্বৰ্ট ষ্ট্ৰীট লীড টু দ্যা পাৰ্ক অন থাৰ্টিন এপ্ৰিল দ্য পাব্লিক গেদাৰ টু প্ৰটেষ্ট এগেইনষ্ট দ্য এৰেষ্ট অফ দ'জ টু লিডাৰ্ছ দ্য গেডাৰিং ৱাজ পিছফুল দেৰ ৱেৰ এ লাৰ্জ নম্বৰ অফ অল্ড মেন ৱুইমন এণ্ড চিলড্ৰেন ইন দ্য এচেম্বলি দেন ছাদেনলি ব্ৰিটিছ অফিচাৰ জেনেৰেল ডায়াৰ এৰাই এট দ্য পাৰ্ক উইথ হিজ চ'লজাৰ্ছ এণ্ড হি অৰ্ডাৰ হিজ ট্ৰুপ্ছ টু চুট উইদাউট ৱাৰ্নিং দ্য পাব্লিক টু ডিছপাৰ্চ চ' বহুত দুখত ঘটনা এইটো জয়লিনবালা বাগ নেচেকাৰ সেইটো থাৰ্টিন এপ্ৰিল নাইনটিন নাইনটিনত হৈছিলে চ' জেনেৰেল ডায়েৰে অৰ্ডাৰ কৰিলে ছ'লজাৰসকলক যে সেই প্ৰিচফুল প্ৰটেষ্টত যিমানসকল মানুহে অংশগ্ৰহণ কৰিছিলে সকলোকে মাৰিবলৈ আৰু তেনেকৈ বহুত হাজাৰ হাজাৰ মানুহ শ্বহীদ হৈছিলে সিদিনা নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট সত্যাগ্ৰাহী অৱ দ্য ইণ্ডিভিজুৱেল সত্যাগ্ৰহ মুমেণ্ট गांधीजी इंडिविजुअल सत्याग्रह मुवमेंट सरोजनी नायडू सी राजा गोपालाचारी विनोबा भावे ने सुभाष चंद्र बोस वाज द फर्स्ट सत्याग्रह सी विनोबा विनोबा भावे आंसर भावे वाज द फर्स्ट सत्याग्रह इंडिविजुअल सत्याग्रह मूवमेंट बाय द एंड ऑफ नाइनटीन फोर्टी कांग्रेस वंस अगेन आस्क गांधीजी टू टेक कमांड দিছ টাইম ইট ৱাজ ডিচাইডেড বাই গান্ধীজী টু লঞ্চ এ লিমিটেড সত্যাগ্ৰহ অনিজুৱেল বেচিছ বাই এ ফলেড ইণ্ডিভিজুৱেলছ ইন এভৰি লোকেলিটি দত্যাগ্ৰহি ৱুড ডিমাণ্ড ফ্ৰীডম অফ স্পীচ এগেন্স দ ৱাৰ থ্ৰু এণ্ড এণ্টি ৱাৰ ডেক্লেৰেশ্যন ইন কেছ অফ গৱৰ্মেণ্ট ডিড ন'ট এৰেষ্ট দত্যাগ্ৰহি হি ৱুড ৰিপীট দ ডিমাণ্ড এণ্ড মাৰ্চ টুৱৰ্ড্ছ ডেলি অণ্ডৰ ডেল্লী চল' মোভমেণ্ট বিনোভা ভাৱে ৱাজ চুজ এন এজ দ ফৰ্ট টু অফৰ দত্যাগ্ৰহ জৱাহৰলাল নেহৰু ৱাজ দেকেণ্ড ওৱান ঠিক আছে টুৱেণ্টি ফাইভ থাউজেণ্ড পিপল হেড বিন কনভিকটেড ফৰ ইণ্ডিভিজুৱেল চিভিল ডিচ'বিডিয়েন্স বাই মে' নাইনটিন ফৰ্টি ওৱান নেক্সট হু প্ৰিপেয়াৰ্ড চি আৰ ফৰ্মুলা টু ৰিমুভ দ্য পলিটিকেল ডেডলক বিটুইন মুছলিম লীগ এণ্ড ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ চি আৰ ফৰ্মুলা কোনে কৰিছিলে জৱাহৰলাল নেহৰু ৰাজাগোপালাচাৰী চিত্তৰঞ্জন দাস নে ভি পি মেনন কোনে কৰিছিলে এন্সাৰ হ'ব বি ৰাজাগোপালাচাৰী ঠিক আছে চি আৰ মুভমেণ্ট কি হয় অকণমান চাওক ইন নাইণ্টিন ফৰ্টি ফ'ৰ দ্য ভেটেৰণ কংগ্ৰেছ লীডাৰ চি ৰাজাগোপালাচাৰীৰ প্ৰিপেয়াৰ্ড এ ফৰ্মা ফৰ কংগ্ৰেছ লীগ কপাৰেশ্যন টু ছলভ দি অনগিং কনষ্টিটিউচনেল ক্ৰাইচিছ দ্য মেইন পইণ্টছ অফ দ্য ফৰ্মুলা ৱেৰ দ্য কংগ্ৰেছ ডিমাণ্ড ফৰ ইণ্ডিপেণ্ডেঞ্চ টু এণ্ড'ৰ্ছ বাই মুছলিম লীগ ইন ফৰ্মিং এ প্ৰভিজনেল গভৰ্ণমেণ্ট এট চেণ্টাৰ লীগ টু কপাৰেট উইথ কংগ্ৰেছ চ' বেচিকেলি কি আছিলে এইটো ফৰ্মুলাটো মানে দ্য মুছলিম লীগ শ্বুড কপৰেট উইথ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইন দ্য ফৰ্মেশ্যন অফ এন ইণ্টাৰিম গভৰ্ণমেণ্ট এট দ্য চেণ্টাৰ এণ্ড টুগেদাৰ দে শ্বুড ফাইট ফৰ ইণ্ডিপেণ্ডেঞ্চ চি আৰ ফৰ্মুলা नेक्स्ट पोस्ट वार ए कमीशन सेल बी फर्म टू डेम क्रेट द मुस्लिम मेजोरिटी एरिया ठीक है सो एक कॉइन्ट्सकटा नेक्स्ट हू एम द फलोिंग लीडर्स प्रेजेंटेड द पेपर्स ऑफ पाकिस्तान रिजल्यूशन इन द लाहौर सेशन ऑफ मुस्लिम लीग ए খালজামা বি চিকাৰ হায়াত খান চি ফজলুল হক মহম্মদ আলী জিন্না কোনে প্ৰেজেণ্ট কৰিছিলে কাগজ পত্ৰ অৱ পাকিস্তান ৰিজলিউচন ইন দ্য লাহোৰ চেচন অফ দ্য মুছলিম লীগ কাৰেক্ট এনচাৰ ইজ চি ফুল হক ঠিক আছে দ্য পাকিস্তান ৰিজলিউচন ৱাজ ৰিটাৰ্ণ এণ্ড প্ৰিপেয়াৰ্ড বাই মহম্মদ Zafrullah Khan and was presented by A.K. Fazul Haq, the Prime Minister of Bengal. Fazul Haq, the Bangalore Prime Minister, slain Lahore session. It was a formal political statement adopted by the All India Muslim League on the occasion of its three day general session in Lahore on 22nd to 24th March 1940. However, the name of Pakistan had been proposed by চৌধুরী রেহমত আলী ইন হিজ পাকিস্তান ডেক্লেশন ইম্পর্টেন্ট হয় এই সুদি থাকে কোনে পাকিস্তানের নামটা প্রপোজ কৰিছিলে চৌধুরী রহমত আলী ঠিক আছে নেক্সট হুইচ অফ দ্য ফলোইং এক্স প্রভাইডেড ফর দ্য এস্টাবলিশমেন্ট অফ এন অল ইন্ডিয়া ফেডারেশন দ্য গভর্নমেন্ট এ গভর্মেন্ট অফ ইন্ডিয়া একট নাইনটিন নাইন নাইনটিন ও নাইন B. Government of India Act 1919. C. Government of India Act 1935. Net D. Government of India Act 1947. Answer is C. Government of India Act 1935. The Government of India Act 1935 provided for the establishment of an all India federation consisting of provinces and princely states as units. The Act divided the powers between the center and the units in terms of three lists federal list. প্ৰভিঞ্চিয়েল লিষ্ট এণ্ড কংকাৰেণ্ট লিষ্ট দ্য ৰেচিডেৰী পাৱাৰ্ছ ৱেৰ গিভেন টু দ্য ভাইচ ৰয় নেক্সট কুৱেশ্যন মেটচ লিষ্ট ওৱান উইথ লিষ্ট টু এণ্ড চিলেক্ট দ্য কাৰেক্ট এনচাৰ বাই ইউজিং কোজ গিভেন বিল' চ' ইয়াতে নাম লিষ্ট ওৱানত নাম কেইটামান আছে লিষ্ট টুত বুকছ কেইখনমান আছে কোনে কোনখন বুক লিখিছিলে সেইটো আমি মেটচ কৰিব লাগে ঠিক আছে মেটছ কেনেকৈ কৰিম আমি ओके फर्स्ट महात्मा गांधी महात्मा गांधी लिखी से हिंद स्वराज ठीक से बी बाल गंगाधर टिलक बाल गंगाधर टिलक रोड द मराठास डी सी थ्री जवाहरलाल नेहरू जवाहरलाल नेहरू रोड द ग्लिम्सेस ऑफ़ वर्ल्ड हिस्ट्री এণ্ড ফ'ৰ মৌলানা আব্দুল কালাম আজাদ ৰোড অল হিলাল ঠিক আছে ছ' কেইখনমান ইম্পৰ্টেণ্ট বুক এইকেইখন মনত ৰাখিব লাগিলে স্ক্ৰীণশ্বট লৈ ল'ব এম কে গান্ধী মহাত্মা গান্ধীৰ কেইখনমান ইম্প'ৰ্টেণ্ট কিতাপ হ'ল য়ং ইণ্ডিয়া হৰিজন নৱজীৱন হিন্দ স্বৰাজ মাই এক্সপেৰিমেণ্টছ উইথ ট্ৰুথ সুধিব পাৰে যিকোনো এখন বুকৰ নাম দি সুধিব পাৰে কোনে লিখিছে বাল গংগাধৰ তিলকে লিখা কেইখনমান ইম্পৰ্টেণ্ট বুক কেচৰি দ্য মাৰাঠা গীতা ৰহস্য দ্য আৰ্টিক হোম ইন ৱেডাছ জৱাহৰলাল নেহেৰুৱে লিখা কেইখনমান বুক ডিছকভাৰী অফ ইণ্ডিয়া গ্লিমছেছ অফ দ্য ৱৰ্ল্ড হিষ্ট্ৰি এণ্ড মেৰী কাহিনী ঠিক আছে মৌলানা আব্দুল কালাম আজাদে লিখা কেইখনমান কিতাপ আল হিলাল ইণ্ডিয়া উইনছ ফ্ৰীডম গুব্বাৰ খাতি সো বহুত ইম্পর্টেন্ট হয় বুক মনত রাখি নাম কেটা সো যো এখন বুক নাম দিয়ে সুদারে কোনে লিখিছিলেন নেক্সট কুয়েশন হু ওয়াজ দ্য ইনচার্জ অফ রানী ঝাঁসি রেজিমেন্ট অফ দ্য ইন্ডিয়ান ন্যাশনাল আর্মি অপশন এ কমালাদেবী চট্টোপাধ্যায় বি লক্ষ্মী সাঙ্গাল সি তারি সুচেত ডি সুচেতা কৃপলানী কারেক্ট অ্যান্সার তো হব বি লক্ষ্মী সাগাল ঠিক আছে Lakshmi Sangal was a former Indian Army officer called Captain Lakshmi. She picked up a gun for Indian National Army founded by Netaji Subhash Chandra Bose and led it like a tigress in the struggle for freedom. She was in charge of establishing and leading the Rani Jhansi regiment comprising of women soldiers. Uh, also, before joining INS, she had served a sentence in Burma prison for her role in World War II. So, it was रानी झांसी रेजिमेंट आट व्वज़ ऑल उमेन रेजिडेंट रेजिमेंट इन द इंडियन नेशनल आर्मी हू फर्म इंडियन नेशनल आर्मी नेताजी सुभाष चंद्र बोस नेक्स्ट इन 1937 थार्टी सेवेन द इंडिपेन्डेंट लेबर पार्टी वाज़ लॉन्च्ड बाय ऑप्शन ए एम एन रॉय बी ई वी आर पेरियर सी सी आर दास ने डॉक्टर बी आर आम्बेदकर এন্সাৰটো হ'ব দি ডক্তৰ বি আৰ আম্বেদকৰ দ্য ইণ্ডিপেণ্ডেণ্ট লেবাৰ পাৰ্টি ৱাজ এ পলিটিকেল এছ'চিয়েচন চেভ আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ ডক্টৰ বি আৰ আম্বেদকৰ ডক্টৰ বি আৰ আম্বেদকৰ দ্য চিফ আৰ্কিটেক্ট অফ ইণ্ডিয়ান কনষ্টিটিউচন ৱাজ এ স্কলাৰ পাৱাৰ এক্সিলেঞ্চ এ ৰেচনেলিষ্ট এ ভিজনেৰী এ লিবৰেটৰ এণ্ড এ ট্ৰু নেশ্যনেলিষ্ট ঠিক আছে নেক্সট এৰেঞ্জ দ্য ফলিং ইভেণ্টছ ইন দ্য ক্ৰনলজিকেল অৰ্ডাৰ এণ্ড চিলেক্ট কাৰেক্ট এনচাৰ ক্ৰন'লজিকেলি সজাব লাগে নাম্বাৰ ওৱানত আছে পোনা পেক্ট টুত আছে গান্ধী আৰউন এগ্ৰিমেণ্ট চি আছে ক্ৰিপ্ট মিছন ডি আছে চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্ট চ' কাৰেক্ট এন্সাৰটো হ'ব চি ফ'ৰ টু ওৱান থ্ৰী ডেটকেইটা মনত ৰাখিব দেই চিভিল ডিচ'বিডিয়েন্স মুভমেণ্ট নাইনটিন থাৰ্টি Gandhi-Arwin Agreement, 1931, Puna Pact, 1932, Aruk Crips Mission, 1942. All these dates are extremely important from exam point of view. Good take it a date, monotracheal. Next, the Muslim League should endorse India's independence and cooperate with Congress in the formation of provincial interim government for the transitional period ठीक है और स्टेटमेंट कंसीडर द फॉलोइंग स्टेटमेंट रिगार्डिंग द राजाजेस फर्मूला 1944 स्टेटमेंट फोर टू ए कमीशन वुड बी फॉर्म टू डेमार्क्रेट द दंटिजियास डिस्ट्रिक्ट इन नॉर्थ वेस्ट एंड नॉर्थ ईस्ट इंडिया हैविंग मुस्लिम पॉपुलेशन इन मेजॉरिटी एट द वर्ल्ड वार टू ठीक एंड প্লেবিচাইট শ্বুড বি হেল্ড ইন দ'জ এৰিয়াছ টু ডিচাইড দ্য কুৱেশ্যন অফ ছেপাৰেচন ফ্ৰম ইণ্ডিয়া অফ অল ইনহেবিটেন্টছ অ'ন দ্য বেচিছ অফ এডাল্ট ছফৰেজ নাম্বাৰ থ্ৰী দ্য ট্ৰান্সফাৰ অফ পপুলেশ্যন শ্বুড বি পিঅৰলি ভলুণ্টৰি কোনটো চ' গোটেইকেইটাই কাৰেক্ট হয় শ্ৰী ৰাজাগোপাল আচাৰ্য ফৰ্মুলা নাইনটিন ফ'ৰ্টি ফ'ৰত যিটো ফৰ্মুলা উলিয়াইছিলে শ্ৰী ৰাজাগোপাল আচাৰীয়ে চি আৰ ফৰ্মুলা বুলিও কয় ৱাজ এ প্ৰপ'জেল টু চল্ভ দ্য পলিটিকেল ডেডলগ বিটুইন মুছলিম লীগ এণ্ড কংগ্ৰেছ ফৰ দ্য ফৰ্মেশ্যন অফ এ প্ৰভিঞ্চিয়েল ইণ্টাৰিম গভৰ্ণমেণ্ট ফৰ দ্য ট্ৰানজিচনেল পিৰিয়ড একৰ্ডিং টু ইট আফটাৰ দ্য এণ্ড অফ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ এ কমিশ্যন ৱাজ টু ডেমাৰ্কেট কণ্ট্ৰিজিয়াছ ডিষ্ট্ৰিক্ট ইন নৰ্থ ৱেষ্ট এণ্ড নৰ্থ ইষ্ট ইণ্ডিয়া হুৱেৰ মুছলিমছ হুৱেৰ ইন মেজৰিটি ইট ৱাজ প্ৰপ'জ ডেট দ্য plebiscite should be held to decide on the question of separation from India. Take us next question. Consider the following statement. Sardar Patel was totally in favour of the cabinet mission plan. Number two, the cabinet mission turned down the Muslim League's demand for a separate state. Pakistan. Which of the, the statements given above are correct? Both one and two are correct. Take us both one and two are correct the cabinet mission came to india to discuss the transfer of power from british government to the indian leadership and to grant independence the cabinet mission plan of 1946 proposed the formation of a constituent assembly and provided limited power to the union of india the congress accepted the proposals related to the constituent assembly however since the muslim league was given this এপ্ৰপ্ৰিয়েট ৰিপ্ৰেজেণ্টেশ্যন ইট ৰিজেক্টেড দ্য আইডিয়া অফ দ্য ইণ্টাৰিম গভৰ্ণমেণ্ট কংগ্ৰেছ অলছ' ৰিজেক্টেড দ্য আইডিয়া অফ এ উইক চেণ্টাৰ ঠিক আছে কংগ্ৰেছ ৱাজ এগেইনষ্ট ডিচেণ্ট্ৰেলাইজেশ্যন এণ্ড দ্য আইডিয়া ৱাজ টু হেভ এ ষ্ট্ৰং চেণ্টাৰ হাও এভাৰ চৰ্দাৰ পেটেল ৱাজ ট'টেলী ইন ফেভাৰ অফ কেবিনেট মিছন চ' কেবিনেট মিছনক চৰ্দাৰ পেটেলে সমৰ্থন জনাইছিলে কেবিনেট মিছনত কোন কোন আছিলে ছাৰ ষ্টেফৰ্ড ক্ৰিপ্ছ লৰ্ড পেথিক লৰেন্স আৰু এ ভি এলেকজেণ্ডাৰ ঠিক আছে নেক্সট দ্য ট্ৰায়েল অফ দ্য অফিচাৰ্ছ অফ দ্য আই এন এ ইণ্ডিয়ান নেশ্যনেল আৰ্মি ৱাজ হেল্ড ইন ক'ৰ্ট হৈছিলে এ ৰেড ফ'ৰ্ট দেলহি বি গোৱালিয়াৰ ফৰ্ট চি আজমেৰ ফৰ্ট ডি আগ্ৰা ফৰ্ট কাৰেক্ট এনচাৰ ইজ এ ৰেড ফ'ৰ্ট ৰেড ফ'ৰ্টত হৈছিলে দেৰ ৱাজ এ পপুলাৰ প্ৰেছাৰ এগেইনষ্ট দ্য ট্ৰায়েল অফ দ্য ইণ্ডিয়ান নেশ্যনেল আৰ্মি হুইচ ব্ৰট এবাউট এ ডিচাইচিভ শ্বিফট ইন দ্য ব্ৰিটিছ গৱৰ্ণমেণ্ট পলিচি ইট ৱাজ ডিচাইডেড বাই দ্য ব্ৰিটিছাৰ টু হোল্ড পাব্লিক ট্ৰায়েলছ অফ আই এন এ প্ৰিজনৰ ফাৰ্ষ্ট ট্ৰায়েল অফ দ্য অফিচাৰ্ছ অফ দ্য আই এন এ ৱাজ হেল্ড ইন ৰেট ফ'ৰ ডেলহী ইন নৱেম্বৰ নাইনটিন ফৰ্টি ফাইভ ডেটটো মনত ৰাখিব নেক্সট কুৱেশ্যন with respect to provincial elections of 1937, which of the following statement is not correct? the elections were held in 11 provinces of india. muslim league got a majority of muslim votes. only about 10 to 12 percent of the population enjoyed the right to vote. the congress performed badly in the constituencies reserved for the muslims. Which of the following statements is not correct? Answer to Hobobob B. In 1937, elections to the provincial legislatures were held for the first time in 11 provinces. Provinces: Ketakiki, Kisle, Madras, Central Province, Bihar, Orissa, United Province, Bombay Presidency, Assam, NWFP, Bengal, Punjab, and Sindh. ঠিক আছে এট দ্য টাইম অনলি এবাউট টেন টু টুৱেলভ পাৰ্চেণ্ট অফ দ্য পপুলেশ্যন এনজয়ড দ্য ৰাইট টু ভোট দ্য কংগ্ৰেছ ডিড ৱেল ইন দ্য ইলেকশ্যনছ উইনিং এণ্ড আপচলিউট মেজৰিটি ইন ফাইভ আউট অফ ইলেভেন প্ৰভিনচেছ কংগ্ৰেছে জিকিছিলে বেছিভাগ ঠিক আছে এন ফৰ্মিং গভৰ্ণমেণ্টছ ইন ছেভেন অফ ডেম ইট ডিড বেডলি ইন দ্য কনষ্টিটুৱেঞ্চিজ ৰিজাৰ্ভ ফৰ মুছলিমছ বাট দ্য মুছলিম লীগ অলছ' ফেয়াৰ পৰলি polling only 4.4 of the total Muslim vote cast in this election, the league failed to win a single seat in Northwest Frontier Province and could capture only 2 out of 84 reserved constituencies in Punjab and 3 out of 33 in Sindh. so Muslim League khub bear performance this And Congress was able to form government in five provinces oh sorry, in seven provinces, with five, with absolute majority in five. Next, which of the following instructions was not given by Mahatma Gandhi at the eve of the Quit India Movement? Option A: The struggle is strictly a non-violent fight for India's independence. Option B: He asked other countries like Germany, Japan to involve in Quit India movement to offer support. টু ইণ্ডিয়াৰ্ছ অপশ্যন চি হি আৰ্জ গভমেণ্ট এমপ্লয়িজ টু কুইট দিয়াৰ জব্ছ এণ্ড ডি গান্ধী ডেক্লেয়াৰ এভৰি চিটিজেন হু ষ্ট্ৰাইভ ফৰ ফ্ৰীডম হিজ অ'ন গাইড কাৰেক্ট এন্সাৰটো হ'ব বি কুইড ইণ্ডিয়া মুভমেণ্ট দ্য কুইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্ট এইড ইন নাইণ্টিন ফৰ্টি টু বাই মহাত্মা গান্ধী এজ এ চিভিল ডিছ'বিনেন্স মুভমেণ্ট ৱেৰ দা ইণ্ডিয়ান মাছেছ হুড ইনভলভ ইন নন ভাইলেণ্ট প্ৰটেষ্ট এগেইনষ্ট দ্য ব্ৰিটিছ ৰূল ইন ইণ্ডিয়া উইথ দ্য প্ৰাইমাৰী অবজেকটিভ অফ কমপ্লিট ফ্ৰীডম হি গেভ দ্য শ্লগান ডু অৰ দাই ইম্পৰটেণ্ট হয় ডু অ'ৰ দাই শ্লোগানটো ক'ত দিয়া হৈছিলে কুইট ইণ্ডিয়া মুভমেণ্ট টু কিপ দ্য স্পিৰিট অফ দ্য মুভমেণ্ট হাই এজ দ্য চিভিল ডিচ'বিডিয়েঞ্চ মুভমেণ্ট পিপল ৱেৰ অৰ্জ টু ডিনাউন্স দেৰ এৱাৰ্ডছ এণ্ড টাইটলছ দ্য গৱৰ্ণমেণ্ট এম্প্লয়িজ ৱেৰ টু কুইট দেয়াৰ জবছ ষ্টুডেণ্টছ টু বয় কট স্কুল এণ্ড কলেজেছ এণ্ড বয় কট অফ দেয়াৰ a uh, boycott of foreign goods by masses. mahatma gandhi declared every citizen as a free man and said that the person who wishes for india's independence and strive for the same is his own guide. however, the nature of the fight should be strictly non-violent. he rejected the idea of involving any other country like japan into the fight. so option b is wrong. Th However the imprisonment of Gandhi ji after the launch of the movement lost its direction and took a very violent course the british government suppressed the movement brutally and the movement failed next the indian independence league formed an independent indian army with the aim of liberating india from british rule ইন নাইণ্টিন ফৰ্টি থ্ৰী সুভাষ চন্দ্ৰ বোজ এনাউন্স দ্য এষ্টাব্লিছমেণ্ট অফ দা ইণ্টাৰিম গভৰ্ণমেণ্ট অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া ইন মালেছিয়া হুইচ অফ দা ষ্টেটমেণ্টছ গিভেন ইজ এবাউট আৰ কাৰেক্ট না অপশ্যন এ অনী ওৱান অপশ্যন বি অ'নী টু অপশ্যন চি বোৰ্থ ওৱান এণ্ড টু অপশ্যন চি নাইডৰ ওৱান আৰু টু কোনটো কাৰেক্ট হ'ব অপশ্যন এ অ'নী ওৱান ইজ কাৰেক্ট ষ্টেটমেণ্ট ওৱান ইজ ট্ৰু দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স লীগ ফৰ্ম এন ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়ান আৰ্মি উইথ দ্য এইম অফ লিবাৰেটিং ইণ্ডিয়া ফ্ৰম ব্ৰিটিছ ৰুল জেনেৰেল মোহন সিং হু ৱাজ এন অফিচাৰ ইন দ্য ইণ্ডিয়ান আৰ্মি অফ দ্য ব্ৰিটিছ প্লেড এন ইম্পৰ্টেণ্ট ৰ'ল ইন ফৰ্মিং দ্য আজাদ হিন্দ ফজ ষ্টেটমেণ্ট বিটো ফলচ হয় কাৰণ ইয়াতে কৈছে যে মালয়েছিয়া এষ্টাব্লিছমেণ্ট অফ দ্য ইণ্টাৰনিম গভাৰমেণ্ট অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া ইন মালয়েছিয়া সেইটো নহয় অন অক্টোবর টোয়েন্টি ওয়ান নাইনটিন ফোরটি থ্রি সুভাষ চন্দ্র বোস নাও নেতাজি এনাউন্স দ্য এস্টাবলিশমেন্ট অফ দ্য ইন্টারিম গভর্নমেন্ট অফ ইন্ডিপেন্ডেন্ট ইন্ডিয়া ইন সিঙ্গাপুর জাপান মালয়েশিয়া নহেয় জাপান অকুপাইড দ্য আন্ডামান আইল্যান্ডস নেতাজি ওয়েট টু আন্দামান এন্ড হস্টেড দ্য ফ্লেগ অফ ইন্ডিয়া দেয়ার ঠিক আছে নেক্সট কনসিডার দ্য ফলোয়িং ইভেন্টস রিগার্ডিং দ্য ইন্ডিয়ান ফ্রিডম স্ট্রাগল এনাউন্সমেন্ট অফ দ্য কেবিট মিশন টু ইলেকশ্যনছ অফ দ্য কনষ্টিটুৱেণ্ট এচেম্বলি চি চিমলা কনফাৰেন্স হোৱাট ইজ দ্য কাৰেক্ট ক্ৰ'নলজিকেল অৰ্ডাৰ ক্ৰ'নলজিকেল অৰ্ডাৰটো হ'ব থ্ৰী ওৱান টু প্ৰথম থ্ৰী তাৰপৰা ওৱান তাৰপিছত টু ঠিক আছে দ্য চিমলা কনফাৰেন্স ৱাজ কনভিনড বাই লৰ্ড ৱেভেল ইন জুন নাইনটিন ফৰ্টি ফাইভ গোটেইকেইটা ডে'ট মনত ৰাখিব ইম্পৰ্টেণ্ট হয় the clement attlee government announced a decision to send a high-powered mission of three british cabinet ministers to india, known as the cabinet mission, in february 1946. Our elections in the provincial assemblies for the constituent assembly were held in july 1946. next question. who among the following? सपोर्टेड द रॉयल इंडियान नेवी भी म्यूटेनी बल्लभ भाई पटेल मोहम्मद अली जिन्ना सिलेक्ट करेक्ट आंसर यूजिंग कोड्स गिवेन बिलो ए ओनली वन बी ओनली टू सी बोथ वन एंड टू डी नाइडर वन एंड टू करेक्ट आंसर एसार्टो हम डी नाइडर वन एंड टू नॉर बल्लभ भाई पटेल नाइडर बल्लभ भाई पटेल नर मुहम्मद अली जिन्ना सपोर्टेड दिस रयल इंडियन

দ্য মিউটেনি ৱাজ ছেজ বাই ব্ৰিটিছ ট্ৰুপছ এণ্ড ৰয়েল নেভি ৱাৰশ্বিপছ ঠিক আছে কণ্ডেম কৰিছিলে নেক্সট উইথ ৰেফাৰেঞ্চ টু কুইট ইণ্ডিয়া মুভমেণ্ট কনচিডাৰ দা ফলিং ষ্টেটমেণ্টছ ডিউৰিং দ্য কুইট ইণ্ডিয়া মুভমেণ্ট পেৰেলে গভাৰমেণ্টছ ৱেৰ এষ্টাব্লিছ ইন চাতাৰা এণ্ড মেদিনীপুৰ পইণ্ট টু ব্ৰিটিছ লেবাৰ পাৰ্টি অপ'জ ইণ্ডিয়াছ ইণ্ডিপেণ্ডেঞ্চ পইণ্ট থ্ৰী দ্য কেবিনেট মিছন ৱাজ ট্ৰাইং টু পাৰ্চুইট দ্য মুছলিম লীগ এণ্ড কংগ্ৰেছ অন এ ফেডাৰেল চিষ্টেম ইন হুইচ লিমিটেড অটনমি কুড বি গিভেন টু ভেৰিয়াছ প্ৰভিন্সেছ ইন ইণ্ডিয়া চ' অপশ্যন এ ওৱান এণ্ড টু কোনটো কাৰেক্ট হয় অপশ্যন বি ওৱান এণ্ড থ্ৰী অপশ্যন চি টু এণ্ড থ্ৰী অপশ্যন ডি অল অফ দা এবা কাৰেক্ট টু হ'ব অপশ্যন বি ওৱান এণ্ড থ্ৰী ঠিক আছে Statement 1 is correct. At the time of the Quit India movement, independent government was established in districts like Satara in the west and Medinipur in the east. Statement 2 is not correct. In 1945, a Labour Party government was formed in Britain and that government was in favour of India's independence. Statement 3 is correct. The cabinet mission came to India in 1946. It attempted to persuade the Congress and the Muslim League on a federal system in which limited autonomy could be granted to various provinces within India. Uh, the talks did not succeed the League, and the League decided to celebrate Direct Action Day. Direct Action Day of Google Kore Sabha. So statement one and statement two are correct. Which of the following is correct about Desai Lyakat Pact? Desai Lyakat Pact. ठीक है सो तो करेक्ट है टू a to ए टू मोबिलज सपोर्ट देशाई लिय पेक देशा है भोला भाई देशाई ठीक भोला भाई देशाई so to mobilize support for british government in second world war b a draft proposal for formation of an interim government at the center c agreement related to separate electorates d agreement between muslim league and indian national congress to support swadeshi goods in india so Bulabai desai leader of the congress party in the central legislative assembly met liaquat ali khan deputy leader of the muslim league in that assembly and both of them came up with the draft proposal for the formation of an interim government at the center, consisting of an equal number of persons nominated by the Congress and the League in the central legislatures. 20% reserve seats for minorities. No settlement could be reached between the Congress and the League on these lines, but the fact that a sort of parity between the Congress and the League was decided upon. Had far reaching consequences. So, the correct answer is B. Next question. Three top Indian National Army members Sahnavas Khan, Prem Sangal, and Sahgal, and Gurbaksh Dhillon, were trialed in famous Red Fort trials 1945. In this regard, consider the following statements. They were defended by Jawaharlal Nehru. Statement 1. Statement 2. They were punished with life sentences statement 3 the red fort trials led to revolt and strikes within the british indian army so Kundu correct hoy 1 and 2 only 2 and 3 only 1 and 3 only no 1 2 and 3 so the correct answer is c 1 and 3 are correct statement 1 in november 1945 the trial of sa nawaz khan prem sagal and gurbagh was held they were charged with conducting war against the British India, murder and abandonment to murder. The case was fought by India's top lawyers such as Bhulabhai Desai, Tej Bahadur Sapru, and Jawaharlal Nehru. Their defense was that the INS soldiers should be treated as prisoners of war since they were part of the army of the provincial government of Free India. দে ৱাৰ ফাউণ্ড গিল্টি হাউ এভাৰ ডিউ টু পপুলাৰ চেণ্টিমেণ্ট ইন ছাপৰ্ট অফ দ্য ট্ৰায়' দেয়াৰ চেণ্টেন্স ৱাজ ৰেমিটেড দ্য থ্ৰী ৱেৰ ৰিলিজ টু হিৰোজ ৱেলকাম ইন দ্য কাণ্ট্ৰি এৰি দিয়া হৈছিলে তিনিওজনকে চ' বন্ধু বান্ধৱীসকল ইমানকেইটাই কুৱেশ্যন আছিল আজিৰ কাৰণে আশা কৰিলোঁ আপোনালোকে কুৱেশ্যনকেইটা চাই ভাল পালে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ এনেকুৱা ইনফৰ্মেটিভ কুৱেশ্যন আগলৈ আহি থাকিব এই টেষ্ট চিৰিজটো মই কণ্টিনিউ কৰি থাকিম এ বি এছ চি এক্সামলৈ চ' চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব ফৰ ডেইলি আপডেটছ চ' আজিলৈ মই আহিছোঁ এভৰিবডি টেক কেয়াৰ বাই বাই